Hello guys, welcome back to another class of ethics. আজি আমি ethicsৰ second নম্বৰ চেপ্টাৰটো পঢ়িবলৈ গৈছোঁ. লাষ্ট ক্লাছত আমি ethicsৰ বিষয়ে পঢ়িলোঁ, morality, values, সিহঁতৰ মাজৰ ৰিলেশ্যনশ্বিপটো কি হয়, আমাৰ পাৰ্চনেল লাইফ আৰু প্ৰফেশ্যনেল লাইফত ethicsৰ কেনেকুৱা ৰোল প্লে কৰে, আমি যিবোৰ ভেলু শিকোঁ সৰুৰ পৰাই তাত আমাৰ ফেমিলি, ছ'চাইটি, স্কুল, কলেজ তেওঁলোকৰ ৰোলটো কেনেকুৱা হয় সেই বিষয়ে আমি ডিটেইলছত ডিছকাশ্যন কৰিলোঁ. ঠিক আছে, আৰু কিছুমান আমি ইথিকেল ইছ্যুজ যিবোৰ নিউজত আছিলে সেইবোৰ ডিছকাশ্যন কৰিলোঁ. চাৰগেট এডভাৰটাইজিং, ঠিক আছে. তাৰপিছত আমি ডিছকাছ কৰিলোঁ চাইল্ড আৰ্টিষ্টৰ ৰাইটছৰ ওপৰত, ৰাইট. এতিয়া আমি আজি ছেকেণ্ড চেপ্টাৰটো ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ, আৰু আমাৰ ছেকেণ্ড চেপ্টাৰটো হৈছে এটিটিউড. ঠিক আছে, কিন্তু এই চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে আমি কেইটামান টাৰ্ম আৰু তাৰ মিনিং কেইটা আমি জানিব লাগিব. ঠিক আছে, কিছুমান কি টাৰ্ম দিয়া আছে আৰু তাৰ মিনিং কেইটা দিয়া আছে, কিনো সেই টাৰ্মকেইটা আমি চাওঁ আহক. মৰেল মিউটনেছ মানেনো কি? মৰেল মিউটনেছ অকাৰ্ছ when people witness unethical behavior and choose not to say anything. It can also occur when people communicate in ways that obscure their moral belief and commitment. তো মৰেল মিউটনেছ বুলি কাক কৈছে? যেতিয়া তুমি দেখিছা যে ক'ৰবাত আনএথিকেল বিহেভিয়াৰ কোনোবাই শ্ব' কৰিছে বা আনএথিকেল প্ৰেক্টিছ কৰি আছে, তথাপিও তুমি মনে মনে আছা, সেইটো হৈছে মৰেল মিউটনেছ. তুমি জানা তোমাৰ মৰেলে কৈ আছে যে কামটো বেয়া কাম হৈ আছে, আনএথিকেল হৈ আছে, তথাপিও তাৰ এগেইনষ্টত তুমি মাত মাতা নাই, ষ্টেণ্ড লোৱা নাই, সেইটো হৈছে তোমাৰ মৰেল মিউটনেছ. ঠিক আছে, ছেকেণ্ড টাৰ্মটো হৈছে মৰেল মায়'পিয়া. কিনো হয় মৰেল মায়'পিয়া? মৰেল মায়'পিয়া ৰেফাৰ্ছ টু দ্য ইনএবিলিটি টু চি ইথিকেল ইছ্যুজ ক্লিয়াৰলি. দ্য টাৰ্ম coined by Minute Drumruit and Patrick Murphy describe what happens when we do not recognize the moral implication of a problem. ঠিক আছে, or we have a distorted moral vision. তো ইয়াত কৈছে মৰেল মাইপিয়া মানে কি? তুমি ইথিকেল ইছ্যুজটো ভালকৈ চাব পৰা নাই, তোমাৰ সেইখিনি কেপাচিটি নাই, সেইখিনি তোমাৰ এবিলিটি নাই যে তুমি ইয়াত ইথিকেল ইছ্যুজনো কি আছে সেইটো তুমি ধৰিবই পৰা নাই. ঠিক আছে, তোমাৰ এটা ডিষ্টৰ্টেড মৰেল ভিজন আছে. কোনো এটা প্ৰব্লেমৰ মৰেল ইমপ্লিকেশ্যননো কি হ'ব সেইটো তুমি ধৰিব পৰা নাই. এন এক্সট্ৰিম ভিজন পাৰ্চন অফ মৰেল মায়'পিয়া ইজ কল্ড মৰেল ব্লাইণ্ডনেছ. ঠিক আছে, মৰেল ব্লাইণ্ডনেছ. তো মৰেল মায়'পিয়া মানে সেইটো তুমি এতিয়া ধৰিব পৰা নাই. মায়'পিয়া এতিয়া চকুৰ বেমাৰ হয় ন, দূৰৰ বস্তুবোৰ তুমি চকুৰে মনিব নোৱাৰা হৈ যায়, তো মায়'পিয়া হয় এইটো. তো মৰেল মায়'পিয়া মানে তুমি সেই কিবা এটা প্ৰব্লেম হৈ আছে, সেই প্ৰব্লেমটো কেনেকুৱা ধৰণৰ ইথিকেল ইছ্যুজ হ'ব, কেনেকুৱা ধৰণৰ ইথিকেল কনচাৰ্ণ আছে, সেইবোৰ তুমি ধৰিবই পৰা নাই. মানে ইয়াত ইথিকেল ডাইলেমানো কেনেকুৱা ধৰণৰ হ'ব তুমি ধৰিবই পৰা নাই. ছেকেণ্ডটো হৈছে কগনিটিভ বায়াছ. এইটো শুনিয়ে থাকাছা তোমালোকে, কগনিটিভ বায়াছ. এইটো ইউটিউবতো তোমালোকে মানুহবোৰক বুজাই থাকে কগনিটিভ বায়াছনো কি হয়. চাওঁ এতিয়া কগনিটিভ বায়াছনো কি? পিপল জেনেৰেলি বিলিভ ডেট they are mostly rational in their thinking, decisions and actions. But even the smartest and best educated people often commit cognitive errors as they make financial, medical, personal and ethical decisions. These errors in thinking, also called cognitive bias, affect all people in virtually every situation. তো cognitive bias মানে কি কৈছে? এটা সকলো মানুহে বিলিভ কৰে, জেনেৰেল বিলিফ এইটো যে তেওঁলোকে কি হয় ৰেচনেলি থিংকিং কৰে, তেওঁলোকে ডিচিশ্যন এটা লওঁতে লজিকেলি ভাবি চায়. ঠিক আছে, তো একশ্যনবোৰ তেওঁলোকৰ লজিকেল ড্ৰিভেন হয়, ৰিজনিং ড্ৰিভেন হয়. কিন্তু কি হ'ব পাৰে কেতিয়াবা এনেকুৱা এজন মানুহ যি বহুত স্মাৰ্টেষ্ট হয়, বহুত এডুকেটেড হয়, তেনেকুৱা ধৰণৰ মানুহবোৰেও কেতিয়াবা কগনিটিভ এৰৰ কৰা দেখিবলৈ পোৱা যায়. সেইটো লাগিলে ফাইনেন্সিয়েল ক্ষেত্ৰতে হওক, মেডিকেল ক্ষেত্ৰতে হওক, পাৰ্চনেল ক্ষেত্ৰতে হওক বা ইথিকেল ডিচিশ্যন মেকিং ক্ষেত্ৰতে হওক. তো বহুত পঢ়া শুনা, বহুত চোকা মানুহ, তথাপি সিহঁতে কিন্তু ডিচিশ্যন মেকিঙত ভুল কৰে. সেই ডিচিশ্যন মেকিঙত যে ভুল কৰে, যেন চিন্তা ভাৱনাত যে ভুল থাকে, সেইটো হৈছে কগনিটিভ বায়াছ. ঠিক আছে, তো তুমি ভাবিব পাৰা যে তুমি বহুত ভাল ডিচিশ্যন এটা লৈ আছা, কিন্তু কথাটো হ'ল তোমাৰ ব্ৰেইনে সেই সময়ত সেইখিনিয়ে ঢুকি পাইছে, ৰাইট. এতিয়া সৰুতে আমি কিবা এটা ভুল কৰোঁ, এতিয়া আমি ভাবোঁ যে এই ভুলটো আমি কিয় কৰিছিলোঁ, কিন্তু সেই সময়ত আমাৰ ব্ৰেইনটোৱে সিমানখিনি ঢুকি পাইছিলে, সেইকাৰণে সেই ডিচিশ্যনটো লৈছিলে, সেইকাৰণে সেই চইচবোৰ লৈছিলে, ৰাইট.
ভুল শুদ্ধ আমি পিছত বিচাৰ কৰিছোঁ এতিয়া আমাৰ লাইফৰ এক্সপিৰিয়েঞ্চ হ'ল আমি বহুত কথা শিকিলোঁ ঠিক আছে আমাৰ এডুকেশ্যনো বাঢ়িলে গতিকে আমি এতিয়া সেই চেম প্ৰব্লেমত আমি বেটাৰ ডিচিশ্যন মেকিং কৰিব পাৰিম ঠিক আছে সেইটো আমাৰ কমন বিলিভ কিন্তু কেতিয়াবা আমাৰ ভুল হৈ যাব পাৰে সেইটো কগনিটিভ বায়াছৰ কথা কৈছে বাউণ্ডেড ইথিকেলিটি এটা কগনিটিভ বায়াছ মানে এনেকুৱা এটা চিষ্টেমিক এৰৰ হয় যিটো আমাৰ থিংকিঙত আছে আমাৰ চিন্তা ভাৱনা এটা চিষ্টেমেটিক এৰৰ হয় মানে ঠিক আছে Cognitive bias is a systematic error in thinking that occurs when people process and interpret information, leading to distorted judgment and decision that deviate from rationality. These cognitive biases are essentially mental shortcuts the brain uses to quickly process vast amount of information, often a result of factors like memory, attention limitation, or emotional state. তো ইয়াত কি বুলি কৈছে তুমি আগতীয়াকৈ ডিচিশ্যনটো লৈ থৈ দিছা তুমি আগতীয়াকৈ তোমাৰ সেইটো ফিল্ডত তুমি আগতীয়াকৈ এটা ভাৱনা লৈ থৈ দিছা ঠিক আছে তাৰপৰা উদাহৰণ হিচাপে দিছোঁ এতিয়া কমন পাৰ্চেপশ্যন এইটো যে ওমেনবিলাক মেলতকৈ ফিজিকেলি লেছ ষ্ট্ৰং ৰাইট তো সেইকাৰণে আমি যিবোৰ কাম কৰোঁতে বেছিকৈ ফিজিকেল হেৰি লাগে এনাৰ্জি লাগে তো সেইবোৰ কাম আমি মতা মানুহক দিওঁ আৰু যিবোৰ ফিজিকেলি কম এনাৰ্জি লাগে সেইবিলাক মাইকী মানুহক দি দিওঁ তো কামৰো আমি ষ্টেৰিঅ'টাইপ কৰি পেলাই থৈ দিওঁ ঠিক আছে সেইটো আমি ক'ব পাৰিছে আমাৰ কগনিটিভ বায়াছৰ পাৰিছে যে আমি আগতীয়াকৈ এইটো পাৰ্চেপশ্যন লৈ থৈ দিছোঁ ওমেনবিলাক মেলতকৈ ফিজিকেলি কি হয় বেছিকৈ ষ্ট্ৰং নহয় ঠিক আছে তো সেইবোৰ হৈছে কগনিটিভ বায়াছ তো কিবা এটা ডিচিশ্যন মেকিং কৰোঁতে মানে তোমাৰ ব্ৰেইনটোৱে শ্বৰ্টকাট মেথডবোৰ লৈ মানে তো আগতে তুমি যিটো পাৰ্চেপশ্যন লৈ থৈ দিছা তাৰ ওপৰত ডিচিশ্যন মেকিংটো কৰি দিয়ে কিন্তু তেনেকুৱা নহ'বও পাৰে তেনেকুৱা কৰোঁতে কেতিয়াবা তোমাৰ ভুলো হ'ব পাৰে সেইটো হৈছে কগনিটিভ বায়াছ তুমি আগতীয়াকৈ পাৰ্চেপশ্যন এটা লৈ পেলাই থৈ দিছা আৰু তাৰ ওপৰত তুমি ডিচিশ্যন মেকিং কৰিছা কিন্তু তুমি বহিবলৈ ডিপলি ভাবি চোৱা নাই তাৰ প্ৰ'জ কনছ কি হ'ব কষ্ট বেনিফিট এনালাইচিছ কৰি চোৱা নাই ৰাইট while cognitive biases can help with rapid decision making they can also lead to inaccurate perception and irrational conclusions and understanding them is key to improving critical thinking and making more informed choices hey মই কোৱাটো যেতিয়া তোমাৰ কগনিটিভ বায়াছবিলাকে তোমাৰ আগতীয়াকৈ যিটো পাৰ্চেপশ্যন আছে তাৰ ওপৰত বেছ কৰি ডিচিশ্যন ল'ব তেতিয়া সেইবোৰ হয়তো তোমাৰ ইনএকুৰেটো হ'ব পাৰে ঠিক আছে তাৰ কনক্লুজনটো ইৰেচনেলো হ'ব পাৰে গতিকে আমি ধুনীয়াকৈ বহি গ'লে ক্ৰিটিকেল থিংকিং কৰিব লাগে কিন্তু কগনিটিভ বায়াছটো কেৱল বেয়া বুলি ক'ব নোৱাৰি কেতিয়াবা ই আমাক কুইক ডিচিশ্যন মেকিঙত সহায়ো কৰে ঠিক আছে The brain uses cognitive biases as a way to simplify complex information and make quick decisions rather than engaging in slow analytical thought of every situation. তো প্ৰতিটো চিটুৱেশ্যনে আমাৰ নিজৰ ভাবি থাকিবৰ কাৰণে বেয়া লাগে এতিয়া আমি ভাত খাওঁ নে নাও সেইটো ভাবি তুমি ক্ৰিটিকেল এনালাইচিছ কৰিবা নেকি মই এতিয়া গা ধুব যাওঁ নে নাযাওঁ সেইটো তুমি ভাবি পেলাই তুমি ক্ৰিটিকেল এনালাইচিছ কৰিবা নেকি যেতিয়া তোমাৰ ভোক লাগিছে তুমি গম পাবা মোৰ ভোক লাগিছে এতিয়া তো ভোকটো ট্ৰিগাৰ হৈ গৈছে যোৱা ভাতটো খাই দিয়া তোমাৰ এতিয়া লেট্ৰিন কৰা লাগিছে যোৱা লেট্ৰিন কৰি গা পা ধুই আহা বাছ তো সেইবোৰ কিছুমান ডিচিশ্যন মেকিং কৰোঁতে ইমান আমি ডিপ এনালাইচিছ নকৰোঁ ৰাইট জাষ্ট আমি ইনষ্টিংক্টটোৰ ওপৰত আমি কি কৰোঁ সেই ডিচিশ্যন মেকিংটো কৰি দিওঁ তো ইয়াত কিছুমান ক্ষেত্ৰত ব্ৰেইনে সেই কগনিটিভ বায়াছটো ইউজ কৰে য'ত তোমাৰ মেণ্টেল শ্বৰ্টকাট বুলি কয় সিহঁতে মানে কি কয় কমপ্লেক্স ইনফৰ্মেশ্যনবোৰ চিম্প্লিফাই কৰি দিয়ে আৰু কুইক ডিচিশ্যন মেকিঙত সহায় কৰে These biases shape an individual's subjective reality by filtering information through personal experiences, beliefs, and emotions, which can then dictate their behavior. তো subjective reality কথা কৈছে ইয়াত এতিয়া তুমি কোনোবা এটা বস্তু যেনেকৈ এক্সপিৰিয়েঞ্চ কৰিছা মই তেনেকৈ এক্সপিৰিয়েঞ্চ নকৰিব পাৰোঁ ঠিক আছে আনন্দ মেলাত যেনেকৈ ঘূৰাই থকা চকৰিটো সেইটোত হয়তো উঠি পাইছা এতিয়া মই যেতিয়া উঠোঁ মোৰ এতিয়া হাইটক লৈ পেলাই ভয় এটা আছে তাৰ গৈ পেলাই ওপৰত যেতিয়া ৰখাই দিয়ে মোৰ ভয় লাগি যায় ঠিক আছে তো কিছুমানে সেইটো আকৌ এনজয় কৰে মই ভয়ত এনেকৈ টানকৈ খামুচি মাৰি থওঁ কিছুমানে আকৌ একদম পূৰা হাঁহি মাতি পূৰা এনজয় কৰি থাকে তো সেই একেটা বস্তুৱে তাৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ বেলেগ মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ বেলেগ তো মোক যদি সোধে সেই চকুটো উঠি কেনেকুৱা লাগে মই ক'ম বহুত ভয় লাগে তো কিন্তু সি ক'ব বহুত মজা লাগে দেই বহুত মজা লাগে তো একেটা বস্তুৱে তাৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ বেলেগ মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ বেলেগ ঠিক আছে তো আমি নিজৰ সেই এক্সপিৰিয়েঞ্চটোৰ ওপৰত যেতিয়া কুইক ডিচিশ্যন মেকিং কৰিব লাগে তেতিয়া মোক যদি কয় আমুকত যাব নাই মই নাযাওঁ কাৰণ মই আগতে এক্সপিৰিয়েঞ্চ পাই থৈ দিছোঁ তাৰ ওপৰতে মোৰ পাৰ্চেপশ্যন এটা বনিয়ে হৈ আছে কিন্তু তাক যদি সোধে সি ক'ব যাম ব'ল বহুত মজা লাগে যাওঁ এনেকুৱা নিচিনা কথা আৰু সেই
যিবোৰ এক্সপিৰিয়েঞ্চ আছে, বিলিফ আছে, ইম'শ্যন আছে, সেইবোৰ মানে থ্ৰুদি আমি কি কৰিম, সেইবোৰ আমাৰ বিহেভিয়াৰটো ডিক্টেট কৰিব মানে, ঠিক আছে। Cognitive biases often occur without conscious awareness, making them hard to avoid entirely. তো অট'মেটিক হয়, আনকনচিয়াছলি আহি যায় তোমাৰ কগনিটিভ বায়াছটো। কেতিয়াবা তুমি ইমান বহি পেলাই ইমান ভাবি নাথাকা কি কৰিম কি নাই, কিবা কৈছা ফটাফট তুমি ডিচিশ্যনটো লৈ লোৱা। তো সেইটো তোমাৰ ডিচিশ্যন লোৱাটো সহায় যে কৰিছে, তো ব্ৰেইনে কিহৰ মেথড ইউজ কৰিছে জানানে? কগনিটিভ বায়াছৰ। ব'ল আজি পাৰ্টি কৰোঁ, ইমান ভাবি থকা নাই পাৰ্টি কৰিলে মোৰ পঢ়া লোকচান হ'বনে, এয়া চব এনচাইটিঙো কৰিব আছে, কাইণ্ড ফেয়াৰ্ছো কৰিব আছে, বাদ দে বহ পাৰ্টিয়ে কৰিব, জাষ্ট লাইক ডেট। তো পাৰ্টি কৰি মজা লাগে, তোমাৰ পৰা ডপামিন ৰিলিজ হ'ব, হয়নে নহয়? তোমাৰ পৰা ফূৰ্তি কৰিবা, ব'ল আজি লগকেইটাৰ লগত বহি দিওঁ আৰু, তো তেনেকুৱা নিচিনা কথা। তো ব্ৰেইনটোৱে শ্বৰ্টকাট ইউজ কৰে মানে, ইমান বহি গ'লে ডিচিশ্যন মেকিং কৰি থাকিব নালাগে, ইমান ডিপ এনালিচিছ কৰিব নালাগে, কৰিব মন গৈছে যা কৰি দিয়ে আৰু, তেনেকুৱা নিচিনা। এইটো আনকনচিয়াছলি হৈ যায় আৰু। উদাহৰণটো সেইটোৱে দিছে আৰু। কগনিটিভ বায়াছ, ওৱান অফ দি কমন মেনিফেষ্টেশ্যন অফ কগনিটিভ বায়াছ ইজ ডেট stereotype that women are less competent or less committed to their jobs. These stereotypes may linger in managers' subconscious, influencing their hiring and promoting decision. তো কোম্পানী মেনেজাৰটোৱে তাৰ ছাবকনচিয়াছ মাইণ্ডত এইটো সোমাই আছে যে এনেকুৱা এটা ষ্টিৰিঅ'টাইপিং সোমাই আছে যে ওমেনবিলাক লেছ কম্পিটেণ্ট হয়, সিহঁতে নিজৰ জবক লৈ ইমান এটা ছিৰিয়াছ নহয়। সেইকাৰণে সি যেতিয়া সেই মেনেজাৰটোৱে হায়াৰ কৰিব, ৰিক্ৰুইটমেণ্ট কৰিব, তেতিয়া সি ফিমেলক বৰ এটা প্ৰাধান্য নিদিব, মেলকহে প্ৰাধান্য দিব, ঠিক আছে। আৰু তাৰ ফলত কি হ'ব, ৱৰ্ক প্লেছত ডিছক্ৰিমিনেশ্যন হৈ যাব, জেণ্ডাৰ ইকুৱেলিটি নাথাকিব। তো তেনেকুৱা ধৰণৰ কিছুমান আমি কগনিটিভ বায়াছৰ ফলত কনচিকুৱেঞ্চো দেখিবলৈ পাওঁ। বাৰু যিয়ে নহওক আমি আগবাঢ়োঁ এতিয়া। আই হোপ কগনিটিভ বায়াছৰ ওপৰত কিবা এটা হ'লেও আইডিয়া আহিছে। Bounded ethicality. Bounded ethicality is the idea that our ability to make ethical choices is often limited or restricted because of internal and external pressures. For example, outside pressures such as the tendency to conform to the actions of those around us can make it hard to do the right thing. So can internal biases such as the self-serving bias, which often causes us to subconsciously favor ourselves at the expense of others. তো বাউণ্ডেড ইথিকেলিটি এইটো কৈছে যে আমি যেতিয়া আমাৰ ইণ্টাৰনেল প্ৰেছাৰ হওক বা এক্সটাৰ্নেল প্ৰেছাৰ পৰে আমাৰ ওপৰত, তেতিয়া আমাৰ যিটো ইথিকেল ডিচিশ্যন মেকিং এবিলিটি আছে সেইটো তোমাৰ ৰেষ্ট্ৰিক্টেড হৈ যায় বা লিমিটেড হৈ যায়, ঠিক আছে। যেতিয়া আমাৰ ওপৰত প্ৰেছাৰ পৰিব তেতিয়া ইমান ভালকৈ ভাবি চাব সময় নাই। তেতিয়া তুমি কি কৰিবা, নিজক বচাবৰ কাৰণে চাবা। কিবা এটা প্ৰব্লেম আহিছে তুমি প্ৰথমে নিজক বচাবৰ কাৰণে চাবা। সেইটো আমাৰ ব্ৰেইনৰ ইনষ্টিংক্ট, ঠিক আছে। আমাৰ এইটো আগৰপৰাই প্ৰগ্ৰেমিং কৰা হৈ আছে, মানুহে সদায় নিজক প্ৰথমতে বচাবৰ কাৰণে চাব, ঠিক আছে। এতিয়াই যদি এই বিল্ডিংটোত থাকোঁতে ভূমিকম্প আহিছে, মই এইটোৱে মোৰ প্ৰথম আইডিয়া আহিব যে মই কেনেকৈ বিল্ডিংটোৰ পৰা ওলাই যাব পাৰোঁ, বিল্ডিংটো ভাঙি পোৱাৰ আগত কেনেকৈ ওলাই যাব পাৰোঁ, মানে নিজক বচোৱাৰ কথাটো ভাবিম। তাৰপিছত যদি মোৰ নিজক বচোৱাৰ পিছত কাৰোবাৰ হেল্প কৰিবলগীয়া হেল্প কৰিম আৰু, ঠিক আছে। তো কিছুমান ধৰণৰ এনেকুৱা এক্সটাৰ্নেল বা ইণ্টাৰনেল প্ৰেছাৰে হওক, তেতিয়া আমাৰ ইথিকেল ডিচিশ্যন মেকিং যিটো এবিলিটি আছে সেইটো অকণমান ৰেষ্ট্ৰিক্টেড হৈ যায়, লিমিটেড হৈ যায়। সেইটো হৈছে বাউণ্ডেড ইথিকেলিটি। Conformity bias. That কি হয় conformity bias? The conformity bias is the tendency people have to behave like those around them rather than using their own personal judgment. Example, when we see others succeed by cheating, it makes us more likely to cheat as well. তো বেলেগে যদি চিটিং কৰি আছে তেনেহ'লে তুমিও চিটিং কৰি পেলাই ছাকচেছ পাবলৈ গুচি যাবা। তো কনফৰ্মিটি বায়াছ সেইটোৱে, তোমাৰ ওচৰ চাৰিওফালৰ মানুহখিনিয়ে কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰি আছে, তুমি তেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰিবৰ কাৰণে যাবা। সংগ দোষ পৰিব, সংগ প্ৰভাৱ পৰিব তোমাৰ ওপৰত, ঠিক আছে। তো এজন মানুহ, সেইকাৰণে কালি আমি কৈছিলোঁ, এজন মানুহ তেওঁৰ চাৰিওফালে থকা, তেওঁৰ ওচৰ পাজৰে থকা পাঁচজন মানুহৰ যিখিনি ভাল গুণ আছে বেয়া গুণ আছে সকলো শিকিব। তো এজন মানুহ তেওঁৰ ওচৰত থকা সেই পাঁচজন মানুহৰ প্ৰভাৱ পৰিব তেওঁৰ ওপৰত। এইটো কথাই হৈছে কনফৰ্মিটি বায়াছ। তেওঁ ওচৰ পাজৰে থকা মানুহবোৰে যেনেকুৱা ধৰণৰ বিহেভিয়াৰ কৰিব, তেতিয়া তেওঁ সেই বিহেভিয়াৰটো কৰিব, তেওঁ কোনো ধৰণৰ নিজৰ পাৰ্চনেল জাজমেণ্ট সেই ক্ষেত্ৰত ভাবি নাচায়,
বৰটা ভাবি নিছে সিহঁতে এইটো কৰি আছে ময়ো কৰোঁ কোনোবা এজনে চিটিং কৰি পেলাই ছাকচেছ পাই আছে ময়ো চিটিং কৰোঁগৈ ঠিক আছে ethical fading occurs when the ethical aspect of a decision disappear from view. This happens when people focus heavily on some other aspect of a decision such as profitability or winning. এতিয়া মানুহে যেতিয়া কেৱল নিজৰ প্ৰফিটৰ কথা ভাবিব কোম্পানীবোৰে নিজৰ প্ৰফিটৰ কথা ভাবিব তেতিয়া সিহঁতে চাৰ্কত এডভাৰটাইজমেণ্ট কৰিব কৰি পেলাই সিহঁতে যিবোৰ আমাৰ হেল্থটো হাৰ্ম কৰিব পৰা প্ৰডাক্টবিলাক বজাৰত বিকিব ঠিক আছে তাত সিহঁতে কি চাইছে সিহঁতৰ প্ৰফিটটোহে চাইছে সিহঁতে ইথিক্স চাবলৈ যোৱা নাই তো যেতিয়া তোমাৰ কিবা এটা ডিচিশ্যন মেকিং কৰোঁতে কেৱল প্ৰফিটটো চাবা নিজৰ পাৰ্চনেল গেইনটো চাবা ইথিক্সটো কনচিডাৰ নকৰা সেইটো হৈছে ইথিকেল ফেডিং ইথিক্সটো লাহে লাহে আঁতৰি গুচি গৈছে নাইকিয়া হৈ গৈছে মৰেল কগনিশ্যন ইট ইজ দ্য ষ্টাডি অফ দি ব্ৰেইনছ ৰোল ইন মৰেল জাজমেণ্ট এণ্ড ডিচিশ্যন মেকিং তো আমাৰ ব্ৰেইনটোৰ ৰোল কি যেতিয়া আমি মৰেল জাজমেণ্ট এটা ল'ম এথিকেল ডিচিশ্যন মেকিং কৰিম তো আমাৰ ব্ৰেইনটোৰ ৰোল কি হ'ব সেইটো হৈছে মৰেল কগনিশ্যন এজ এ ছ'চিয়েল চায়েন্স ইট ইনভলভছ আণ্ডাৰষ্টেণ্ডিং দ্য ৰেচনেলাইজেশ্যনছ এণ্ড বায়াছেছ ডেট এফেক্ট মৰেল ডিচিশ্যন মেকিং তো মৰেল ডিচিশ্যন মেকিং এটা কৰিবলৈ যাওঁতে ৰেচনেল আইডিয়াবিলাকৰ কি প্ৰভাৱ পৰে কগনিটিভ বায়াছৰ কি প্ৰভাৱ পৰে সেইটো আমি ষ্টাডি কৰিব লাগিব মৰেল কগনিশ্যন অলছ' ইনভলভছ দ্য চাইণ্টিফিক ষ্টাডি অফ দি ব্ৰেইন ডেট ইজ ইভলভিং এলং উইথ টেকন'লজি তো আমাৰ ব্ৰেইনটো কিমান বছৰৰ পৰা ইভলিউশ্যন চলি আছে ব্ৰেইনটো বিকাশ হৈ গৈ আছে ৰাইট প্ৰথমতে আমি আৰম্ভণিতে কেফমেন থাকোঁতেই ঘপককৈ আমাৰ ব্ৰেইনটো ইমানখিনি বিকাশ হৈ গ'ল আমি কথা কৰিব পৰা হ'লোঁ লেংগুৱেজ শিকিব পৰা হ'লোঁ মুখেদি কথা ক'ব পৰা হ'লোঁ ইমাজিনেশ্যন কৰিব পৰা হ'লোঁ তো আমাৰ ব্ৰেইনটো লাহে লাহে কি হৈছে ইভলিউশ্যন হৈ গৈ আছে তেতিয়া নতুন টেকন'লজি বনাব পাৰিছোঁ আৰু নতুন টেকন'লজিৰ লগত খাপ খাব পৰাকৈ আমাৰ ব্ৰেইনটো ইভলভ হৈ গৈ আছে ঠিক আছে তো সেইটো মৰেল কগনিশ্যন যে কিবা এটা ডিচিশ্যন মেকিং কৰোঁতে মৰেল জাজমেণ্ট কৰোঁতে ব্ৰেইনটোৰ ৰোল কি তাৰ কাৰণে আমাৰ ব্ৰেইনটো ইভলভ হৈ গৈ থাকিব লাগিব Role morality, it is the notion that people sometimes fail to live up to their own ethical standard because they see themselves as a playing a certain role that excuses them from those standards. For example, say a person views herself as a loyal employee of a company. In that role, she might act unethically to benefit her employer in ways that she would never do to help herself. তো ৰোল মৰেলিটি মানে কি তুমি যেতিয়া কিবা এটা ৰোল প্লে' কৰা ঠিক আছে সেই ৰোল প্লে' কৰিবলৈ যাওঁতে তুমি কেতিয়াবা কি হয় নিজৰ যিটো ইথিকেল ষ্টেণ্ডাৰ্ড আছে সেইটোৰ লগত কম্প্ৰমাইজ কৰিবলগীয়া হয় সেইটো হৈছে ৰোল মৰেলিটি এতিয়া কোম্পানী এটাত যেতিয়া তুমি এমপ্লয়ি হ'বা তেতিয়া তুমি এইটোৱে চাবা যে তুমি কোম্পানীটোক কিমানখিনি প্ৰফিট দিব পাৰা বছৰটোত তুমি কোম্পানীক কিমানখিনি প্ৰফিট আনি দিব পাৰা ঠিক আছে সেইটো চাবলৈ যাওঁতে তুমি হয়তো যিটো প্ৰডাক্টটো বেচিব কোম্পানীয়ে তাৰ বিষয়ে তুমি মিছা কথা ক'বলগীয়া হ'ব পাৰে সেইটোক লৈ পেলাই তুমি মিছলিডিং কৰিব পাৰা যিয়ে নকৰা কিয় তোমাৰ আল্টিমেট গ'লটো কি কোম্পানীক প্ৰফিট দিয়াটো কিন্তু সেই প্ৰফিটটো দিব যাওঁতে তুমি বৰ এটা ইথিকেল ষ্টেণ্ডাৰ্ড প্ৰেক্টিছ কৰা নাই তোমাৰ নিজৰ মৰেলিটিটো কি কৈছা তুমি কম্প্ৰমাইজ কৰি দিছা সেইটো হৈছে ৰোল মৰেলিটি কিবা এটা ৰোল প্লে' কৰিবলৈ যাওঁতে যদি নিজৰ ইথিকেল ষ্টেণ্ডাৰ্ড মৰেল প্ৰিন্সিপালকেইটা কম্প্ৰমাইজ কৰিছা সেইটো হৈছে ৰোল মৰেলিটি মৰেল এবছলিউটিজম তো মৰেল এবছলিউটিজম কি হয় ইট asserts that there are certain universal moral principles by which all people's action may be just. It is a form of deontology. তো মৰেল এবছলিউটিজম কি হয় তো কিছুমান ইউনিভাৰ্চেল মৰেল প্ৰিন্সিপাল আছে যিবোৰৰ সহায়ত আমি মানুহৰ একশ্যনবিলাক জাজ কৰিব পাৰোঁ ঠিক আছে তো ডিঅন্টলজিয়ে কি কয় মৰেলিটি অফ দি একশ্যন তুমি যিটো একশ্যন লৈছা সেইটো মৰেল হয়নে নহয় তুমি যদি ধনী হ'বৰ কাৰণে কাৰাপশ্যন কৰিছা তো তোমাৰ একশ্যনটো কি কাৰাপশ্যন কৰিছা তুমি তো মৰেলিটি অফ দি একশ্যন মৰেল হয় জানো তুমি যোনটো একশ্যন লৈছা মৰেল হয় জানো নহয় সেইটো ইমৰেল হয় কিন্তু যিটো আউটকাম হ'ব আউটকামটো কি তুমি ধনী হৈছা নিজৰ নিডবোৰ পূৰণ কৰিব পাৰিছা ঠিক আছে তো আউটকামটো কি হ'ব তোমাৰ সেইটো কিন্তু মৰেল হ'ব ইয়াত তোমাৰ পাথটো ইমৰেল হৈছে কিন্তু আউটকামটো মৰেল হৈছে কাৰণ তুমি নিজৰ উন্নতি কৰিছা ভাই নিজৰ নিডটো পূৰ কৰিছা তো আউটকামটো ঠিকে আছে খালি তুমি অসৎ পথেদি ইনকাম কৰিছা বক্ৰ পথেৰে ইনকাম কৰিছা তো ইয়াত মৰেলিটি অফ দি একশ্যন ইজ ইমৰেল বাট মৰেলিটি অফ দি আউটকাম ইজ মৰেল ঠিক আছে কিন্তু মষ্ট অফ দি আমাৰ পিপুল আমাৰ যিমানবোৰ মানুহ আছে পৃথিৱীত কি হয় একশ্যনটোৱে চায় তুমি কেনেকুৱা ধৰণৰ একশ্যন লৈছা
তোমাৰ মৰেলিটি অফ দি একশ্যনে জাজ কৰিব ঠিক আছে তো তোমাৰ যদি একশ্যনটো মৰেল হয় তেনে ভেৰি গুড মানে আমাৰ পৃথিৱীত যিমানবোৰ মানুহ আছে নৰ্মেলি ডিঅন্টলজিয়ে ফ'ল' কৰে তাৰ একশ্যনটো কেনেকুৱা সেইটোৱে চাব ঠিক আছে কিন্তু কেতিয়াবা এনেকুৱা ইমাৰ্জেঞ্চি চিটুৱেশ্যন আহি যাব স্পেচিফিক চিটুৱেশ্যন আহি যাব য'ত তুমি অলপ সময়ৰ কাৰণে কনচিকুৱেঞ্চটো ভাবি চাব লাগিব যেনেকৈ সেই উদাহৰণটো দিছিলোঁ ট্ৰেফিক পুলিচজনে যেতিয়া 3টা ল'ৰা বাইকৰ উঠি অহা দেখিছিলে সি নিজৰ ডিউটি পালন কৰাটো তাৰ ডিঅন্টলজি সি নিজৰ ডিউটি পালন কৰিব লাগে কিন্তু সি দেখিলে যে সেই ল'ৰাটো এক্সিডেণ্ট হৈ আছে সেইকাৰণে সিহঁতে তাক হস্পিটেল লৈ গৈছে সেইকাৰণে সিহঁতে হেলমেট পিন্ধা নাই তেতিয়া তুমি সেই সময়ত তুমি অনলি কনচিকুৱেঞ্চটো ভাবি চাব লাগিব যে ইহঁতে ইয়াক বচাবৰ কাৰণেহে হেলমেট নিপিন্ধাকৈ আহিছে গতিকে তুমি সিহঁতক যাবলৈ দিব লাগিব কাৰণ সিহঁতে গৈ পেলাই টাইমতে হস্পিটেল পাব লাগিব তেতিয়াই সিহঁত জীয়াই থাকিব তুমি যে ৰখাই পেলাই ফাইন কাটি থাকা নিজৰ ডিউটি পালন কৰা ল'ৰাটো হয়তো নিজৰ প্ৰাণ হেৰুৱাবও পাৰে তো এনে তুমি ডিঅন্টলজি ফ'ল' কৰা নিজৰ পাথটো ফ'ল' কৰা নিজৰ একশ্যনটো মৰেল লেখা কিন্তু কিছুমান মুহূৰ্তত কিছুমান ইথিকেল ডাইলেমাত আমি কি কৰিব লাগিব সেই মুহূৰ্তটোৰ কাৰণে কনচিকুৱেঞ্চটো ভাবি চাব লাগিব তাৰ আউটকাম অফ দি মৰেলিটি অফ দি আউটকামটো আমি ভাবি চাব লাগিব তুমি যদি নিজৰ জবটো কৰিবলৈ যাওঁতে ল'ৰাটো প্ৰাণ হেৰুৱাই দিয়ে তাৰ আউটকামটো মৰেল হ'বনে নহয় সেই সময়ত তুমি আউটকামটো ভাবি চাব লাগিব ঠিক আছে তো এনেই ডিঅন্টলজিয়ে ফ'ল' কৰা কিন্তু কেতিয়াবা ইমাৰ্জেঞ্চি চিটুৱেশ্যন আহিব তাত তুমি ইউটিলিটেৰিয়ানিজম বা আউটকামটো তুমি ভাবি চাব লাগিব চ' সেইকেইটা আমি ইম্পৰ্টেণ্ট কি টাৰ্ম আছিলে সেইকেইটা আমি ডিছকাছ কৰিলোঁ এতিয়া আমাৰ ছেকেণ্ড চেপ্টাৰটো আমি ষ্টাৰ্ট কৰি দিছোঁ এটিটিউড ইট ইজ আৱাৰ এটিটিউড এট দ্য বিগিনিং অফ এ ডিফিকাল্ট টাস্ক হুইচ মোৰ দেন এনিথিং এলছ উইল এফেক্ট আৱাৰ ইটছ ছাকচেছফুল আউটকাম তো কিবা এটা কাম কৰিবলৈ যাওঁতে একে টান কাম এটা কৰিবলৈ যাওঁতে তোমাৰ এটিটিউডটো কেনেকুৱা তাক লৈ পেলাই তোমাৰ মনত কেনেকুৱা ধৰণৰ ভাৱ খেলিছে মইতো কৰিব পাৰিমনে নাই এইটো বহুত টান কাম মই কৰিব নোৱাৰিম তো তেনেকুৱা ধৰণৰ এটা নিগেটিভ এটিটিউড লৈ ল'লে সেই কামটো সিজি নুঠিবগৈ কিন্তু বহুত ডিফিকাল্ট টাস্ক দিছে কিন্তু তুমি মানে মনত বান্ধি লৈছা যিয়ে নহওক মই কামটো কৰিমেই লাগিলে দেৰি হওক তথাপিও মই এদিন নহয় এদিন কামটো শেষ কৰিমেই সেইটো এটা পজিটিভ এটিটিউড আৰু সিয়ে তোমাৰ আউটকামটোৰ ওপৰত প্ৰভাৱ পেলাব এদিন নহয় এদিন তুমি সেই কামটো কৰি উঠিবাই ঠিক আছে তো সেইটো কৈছিলে উইলিয়াম জেমছে যে ইট ইজ আৱাৰ এটিটিউড এট দ্য বিগিনিং অফ এ ডিফিকাল্ট টাস্ক হুইচ মোৰ দেন এনিথিং এলছ উইল এফেক্ট ইটছ ছাকচেছফুল আউটকাম তো তোমাৰ এটিটিউডটোৱে ডিটাৰমাইন কৰিব যে আউটকামটো ছাকচেছফুল হ'ব নে নহয় তো ছেকেণ্ড কোডটো দিছে ইগলি এণ্ড চিকেন ইগল আৰু চিকেনে ছেকেণ্ড কোডটো দিছে এটিটিউড ইজ এ সাইকোলজিকেল টেণ্ডেঞ্চি দ্যাট ইজ এক্সপ্ৰেছড বাই ইভালুৱেটিং এ পাৰ্টিকুলাৰ এণ্টিটি উইথ ছাম ডিগ্ৰী অফ ফেভাৰ এণ্ড ডিছফেভাৰ তো এটিটিউড এনেকুৱা এটা সাইকোলজিকেল টেণ্ডেঞ্চি বুলি কৈছে যিটো তোমাৰ হয় তোমাক ফেভাৰ কৰিব সেই কামটো কৰাত নহয় ডিছফেভাৰ কৰিব ইটছ অল এবাউট তোমাৰ সাইকোলজিটো কেনেকুৱা ঠিক আছে ইউ কেন অফেন চেঞ্জ ইয়ৰ চাৰ্কামষ্টেঞ্চেছ বাই চেঞ্জিং ইয়ৰ এটিটিউড ইলান'ৰ ৰ'জভেল্ট তেখেতে কৈছে ইউ কেন অফেন চেঞ্জ ইয়ৰ চাৰ্কামষ্টেঞ্চেছ বাই চেঞ্জিং ইয়ৰ এটিটিউড তুমি যদি ভাবা মোৰ লাইফত একোৱে হোৱা নাই মোৰ লাইফত মই পঢ়ি আছোঁ ইমান চেষ্টা কৰি আছোঁ কিন্তু মোৰ তাত জবেই নালাগে কি হ'ব এতিয়া এনেকৈ যে ভাবি থাকা নিগেটিভ এটিটিউড নহ'ব তুমি ভালকৈ ভাবিব লাগিব একো নাই এইখিনি ভগৱানে মোৰ পৰীক্ষা লৈ আছে টেষ্ট লৈ আছে এতিয়া তুমি এটা এক্সাম আছোঁ সিটো এক্সাম দিছা ফেইল হৈছা একো নাই সি তোমাৰ ধৈৰ্য শক্তি বঢ়াইছে তোমাৰ সহন শক্তি বঢ়াইছে সি ঠিক আছে তোমাৰ আৰু তুমি দুগুণে সেই চেলেঞ্জটো একচেপ্ট কৰি পেলাই আৰু দুগুণে কষ্ট কৰিছা সি তোমাৰ সাহসটো বঢ়াইছে ৰাইট তো সেইবিলাকে তোমাৰ কিছুমান APSC কাৰণে পঢ়ি আছা UPSC কাৰণে পঢ়ি আছা তো তাত তুমি কিছুমানে এবাৰতে ওলাই যায় ঠিক আছে লাকি হয় সেইবোৰ লাকি হয় কিন্তু যিবিলাকে 2-3 বছৰ এনেকৈ ঘঁহি থাকিব 4-5 বছৰলৈ ঘঁহি থাকিব সিহঁতৰ যিখিনি চিভিল ছাৰ্ভেণ্ট হ'বলৈকে কোৱালিটি আছে সেইখিনি তেওঁলোকে শিকি পেলায় যিখিনি ভেলু লাগে এম্পেথি হওক আমি দেখোঁ আমাৰ ফ্ৰণ্টতে মানুহে ইণ্টাৰভিউলৈ গৈ পেলাই ফেইল কৰি দিয়ে তো তেওঁলোকৰ আমাৰ বেয়া লাগে ইণ্টাৰভিউলৈ গুচি গৈছে অলম'ষ্ট 3টা ষ্টেপ তেওঁলোকে পাৰ হওঁ অৱস্থা সেই অন্তিম ষ্টেপটো ৰখি যায় তো তেওঁলোকৰ আমাৰ বেয়া লাগে এম্পেথি আহিছে আমি নিজে ধৈৰ্য ধৰিবলগীয়া হয় এবাৰ নহ'ল নাই আকৌ অহাবাৰ দিম ঠিক আছে আমি সহ্য কৰিবলগীয়া হয় মানুহৰ কথা সহ্য কৰিবলগীয়া হয় ঠিক আছে
নিজে ধৈৰ্য ধৰিবলগীয়া হয় আকৌ এবাৰ সাহস গোটাব লাগে এক্সামটো দিবৰ কাৰণে আকৌ এবাৰ আমি পঢ়া শুনাত লাগি যাওঁ আকৌ এবাৰ ডিচিপ্লিনৰ মাজেদি যাওঁ তো সেই এক্সপাণ্ড লাইফটোৰ পৰা আমি যিখিনি ইম্পৰ্টেণ্ট নেচেচেৰী ভেলুজ লাগে এজন পাৰফেক্ট বুলিতো নকওঁ এজন ভাল চিভিল ছাৰ্ভেণ্ট হ'বৰ বাবে সেইখিনি আমি এই এক্সপাণ্ড কালতে শিকি থাকোঁ ঠিক আছে তো তেনেকুৱা ধৰণৰ এটিটিউড লৈ পেলাই তুমি আগবাঢ়িলেহে তুমি নিজৰ লক্ষ্যত উপনীত হ'বাগৈ কিন্তু তুমি যদি ভাবি থাকে ভগৱান কি হৈ আছে মোৰ লগত কিয় মোকে কিয় হোৱাই মি হোৱাই নট ইউ ব্ৰ' হোৱাই নট ইউ তোমাক বনাবৰ কাৰণে কৰি আছে তোমাক এজন ভাল চিভিল ছাৰ্ভেণ্ট বনাবৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰচেছ এটি লৈ গৈ আছে যাতে তোমাক সেই সকলোবোৰ কোৱালিটি দিব পাৰে যিবোৰ এজন ভাল চিভিল ছাৰ্ভেণ্ট হ'বৰ বাবে জৰুৰী হয় ঠিক আছে সেইকাৰণে কৈছে ইউ কেন অফেন চেঞ্জ ইয়ৰ চাৰ্কামষ্টেঞ্চেছ বাই চেঞ্জিং ইয়ৰ এটিটিউড উইনষ্টন চাৰ্চিলে কৈছে এটিটিউড ইজ এ লিটল থিং ডেট মেক্স এ বিগ ডিফাৰেঞ্চ তো এটিটিউড বহুত সৰু বস্তু কিন্তু ই বহুত ডাঙৰ পাৰ্থক্য আনি দিব পাৰে উইনষ্টন চাৰ্চিলে কৈছে এনেকুৱা ধৰণৰ কোটবিলাক আমি এনচাৰ ৰাইটিঙতে হওক এছে ৰাইটিঙতে হওক ইউজ কৰিলে আমাৰ সেইটো আটক ধুনীয়া হৈ যায় এনচাৰ ৰাইটিংটো দেখিবৰ কাৰণে এটা ইন্ট্ৰডাকশ্যন এটিটিউড ইজ এন ইভালুৱেশ্যন পিপুল মেক টুৱাৰ্ডছ পাৰ্চনছ অবজেক্টছ আইডিয়াছ অৰ ইভেণ্টছ তো মানুহে এজন মানুহৰ প্ৰতি কেনেকুৱা ধৰণৰ এটা এটিটিউড ৰাখিব পাৰে ঠিক আছে কিছুমানে অপেন এটিটিউড ৰাখে যোনজনৰ লগত তেওঁ ভাল চিনাকি আছে তেওঁ মনবোৰ মিলি যায় নিজৰ বন্ধুবোৰৰ লগত ৰিলেটিভছৰ লগত এটা ভাল এটিটিউড ৰাখে অপেন এটিটিউড ৰাখে আৰু যিবোৰ ষ্ট্ৰেঞ্জাৰ আছে সিহঁতৰ লগত ক্ল'জ এটিটিউড ৰাখিব যাক পচন্দ নকৰে যাৰ লগত কথাবোৰ নিমিলে অকণ ক্ল'জ এটিটিউড ৰাখিব ঠিক তেনেদৰে অবজেক্ট আৰু আইডিয়া আৰু ইভেণ্টছৰ প্ৰতিও তেনেকুৱা ধৰণৰ এটিটিউড থকা দেখিবলৈ পোৱা যায় ফৰ ইনষ্টেন্স কনচিডাৰ এন এক্সাম্পল অফ হাফ ফুল গ্লাছ থিয়ৰী এইটো হাফ ফুল গ্লাছ থিয়ৰীটো যেন এতিয়া গ্লাছ এটা তুমি আধালৈকে পানী ভৰাই দিয়া তাৰপিছত কোনোবা এটা মানুহক তুমি সোধা যে গ্লাছটোত এইটো তুমি চাই পেলাই কি ভাবিছা তো কোনোবাই ক'ব যে এই গ্লাছটো আধা খালী আছে তো কিছুমানে ক'ব যে এই গ্লাছটো আধা ভৰ্তি হৈ আছে দুইটাই ৰাইট হয় গ্লাছটো আধালৈকে পানী দিছে আধা খালী আছে আধা ভৰ্তি আছে তো কিছুমানে খালী থকাটো মন কৰিব কিছুমানে ভৰ্তি হোৱাটো মন কৰিব কিছুমানে এইটো ক'ব যে এইটো গ্লাছটো আধা খালী হৈ আছে সি খালী হৈ থকাটো মন কৰিছে আৰু কিছুমানে ক'ব যে এই গ্লাছটো আধা ভৰ্তি হৈ আছিলে ৰাইট তো সেইটোৱে পাৰ্চনজনৰ এটিটিউডটোৱে ডিটাৰমাইন কৰিব ৱেডাৰ ইট ইজ হাফ ফুল অৰ হাফ এমটি ঠিক আছে তো ইয়াত যোনে হাফ ফুল হৈ আছে বুলি কৈছে সি অভিয়াছলি এটা পজিটিভ এটিটিউড লৈ আগবাঢ়িছে সি হৈছে এটলিষ্ট খালী হয়তো থকা নাই আধা হ'লেতো ভৰ্তিটো হৈ আছে গতিকে হাফ ফুল হৈ আছে বুলি যোনে কৈছে তাৰ এটা পজিটিভ এটিটিউড আছে বুলি গম পাবা আৰু যোনে কৈছে হাফ খালী হৈ আছে তাৰ মতে মানে যিখিনি আছে সেইখিনি ইনাফ নহয় ফুল হৈ থাকিব লাগিছিলে আকৌ হাফ কিয় হৈ আছে ঠিক আছে আধাটো খালীয়ে হৈ আছে দেখোন তো তাৰ এটা নিগেটিভ এটিটিউড আছে তো সেয়ে আধা ভৰ্তি গ্লাছটো কোনোবাই যদি কয় সেই গ্লাছটো আধালৈকেহে পানী আছে আধা খালী হৈ আছে ঠিক আছে এটাই ক'ব আধালৈকে পানী আছে আধা হাফ ফুল হৈ আছে আৰু এটাই ক'ব হাফ এমটি হৈ আছে যোনে ক'ব হাফ ফুল হৈ আছে তাৰ এটা পজিটিভ এটিটিউড আছে বুলি গম পাবা যোনে ক'ব হাফ এমটি হৈ আছে তাৰ এটা নিগেটিভ এটিটিউড আছে বুলি গম পাবা এনেকুৱা ধৰণৰ উদাহৰণ ধেৰ আছে এইটো হ'ল হাফ ফুল গ্লাছ থিয়ৰী Attitude are the perspective on a situation based upon the values held by a person or organization. তো এজন মানুহৰ যিখিনি পাৰ্চনেল বিলিফ আছে পাৰ্চনেল ভেলু আছে সেইবিলাকেই তোমাৰ সেই ঘটনাটোৰ প্ৰতি সেই মানুহজনৰ প্ৰতি তোমাক কি কৰিব সেই বস্তুটোৰ প্ৰতি এটা পাৰ্সপেক্টিভ লৈ আহিব আৰু সেইটো হৈছে তোমাৰ এটিটিউড nothing but the perspective on a situation based upon the values held by you. It is a psychological tendency of evaluating a particular object either in favor or disfavor. তো আমাৰ যিটো সাইকোলজিক্যাল টেন্ডেন্সি হ'ব কোনোবা এটা বস্তুক আমি ভাল নে বেয়া সেইটো ভাবি চোৱা সেইটো হৈছে তোমাৰ এটিটিউড এটা এটিটিউডৰ ক্যাৰেক্টাৰিষ্টিক কি হয় cognitive affective and behavioral components attitude have thoughts emotions and actions তো সেইকেইটা হৈছে এটিটিউডৰ ক্যাৰেক্টাৰিষ্টিক এটিটিউডৰ তোমাৰ থট আছে ইমোশন আছে অ্যাকশন আছে ইভালুয়েশন এণ্ড জাজমেণ্ট এটিটিউড ইনভলভ পজিটিভ অৰ নেগেটিভ এপ্ৰেইজেল তো কোনোবা এটা বস্তুৰ প্ৰতি এতিয়া মোক যদি সেই চকুৰি উঠাটো কথা কয় সেইটো মোৰ এটা বৰ নেগেটিভ এক্সপেৰিয়েঞ্চ এটা হ'ল ঠিক আছে এনেও মোৰ হাইটৰ প্ৰতি ভয় লাগে তো
তো সেইটোৰ প্ৰতি মোৰ এটা নিগেটিভ এটিটিউড আহিব, এই মই উঠিব নোৱাৰোঁ দেই, মই চকত উঠিব নোৱাৰোঁ, কিন্তু মাথা ঘূৰাই, মোৰ হাইটলৈ ভয় লাগে, ৰাইট। আৰু কোনোবাই সেইটো মজা লৈছে চকত উঠি পেলাই, তাৰ এটা পজিটিভ এটিটিউড থাকিব, সি ক'ব যে মোৰ বহুত মজা লাগিলে, বহুত মজা লাগে দেই, তহঁতো যাবি। তো সেইটো সি এপ্ৰেজেল কৰিব, কিন্তু মই সেইটো বৰ এটা প্ৰেজ নকৰোঁ, ৰাইট। তো মোৰ ইভালুৱেশ্যন কৰোঁতে, জাজমেণ্ট কৰোঁতে এটিটিউডটো মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চে মোৰ এটিটিউডটোৰ ওপৰত প্ৰভাৱ পেলাব। ইনফ্লুৱেঞ্চ বিহেভিয়াৰ, এটিটিউড শেপ এণ্ড প্ৰিডিক্ট বিহেভিয়াৰ, সেইটোৱে। কণ্টেক্সট ডিপেণ্ডেণ্ট এণ্ড ছাবজেক্টিভ, এটিটিউড কেন ভেৰি ইন ডিফাৰেণ্ট চিটুৱেশ্যনছ এণ্ড অলছ' ভেৰি ফ্ৰম পাৰ্চন টু পাৰ্চন। তো প্ৰত্যেক মানুহৰ এটিটিউড বেলেগ বেলেগ থাকিব পাৰে, ঠিক আছে। কোনোবা এতিয়া বেছিকৈ ভ্ৰমণ কৰি ভাল পায়, ট্ৰেভেল কৰি ভাল পায়, তো ক'ৰবালৈ যাওঁ বুলি ক'লে সি পুটুককৈ ক'ব ঠিক আছে মই যাম। কিন্তু কিছুমান মানুহে ইণ্ট্ৰভাৰ্ট হয়, ইমান ছ'চিয়েলাইজ হৈ ভাল নাপায়, ভ্ৰমণ কৰিও ইমান এটা ভাল নাপায়, ঘৰতে থাকি ভাল পায়, ঘৰগুনা। সিহঁতে ক'ৰবালৈ ফুৰিবলৈ যোৱা বুলি ক'লে মই নাযাওঁ দিয়া। তো বুজি পালানে, সি তোমাৰ বিহেভিয়াৰৰ ওপৰতো প্ৰভাৱ পেলাইছে। ক'ৰবালৈ ফুৰিবলৈ যাওঁ বুলি ক'লে ব'হ আজি আমি ক'ৰবাত ফুৰি আহোঁগৈ, সি ডাইৰেক্ট য়েছ ব'লা ব'লা ব'লা। তো তাৰ বিহেভিয়াৰটো তেনেকুৱা। আৰু কোনোবাই ফুৰি কৈ এটা বৰ এটা ভাল নাপায়, সিহঁতে ক'ৰবাত ফুৰিবলৈ যাওঁ বুলি ক'লে নাযাওঁ দিয়া, বেয়া নাপাবা আৰু নেক্সট টাইম যাম। তো সিহঁতৰ বিহেভিয়াৰটো তেনেকুৱা। তো কিছুমান চিটুৱেশ্যনক লৈ পেলাই মানুহৰ বেলেগ বেলেগ বিহেভিয়াৰ হ'ব পাৰে, বেলেগ বেলেগ এটিটিউড হ'ব পাৰে। চাইক'লজিকেল কনষ্ট্ৰাক্ট, এটিটিউড ইজ এ মেণ্টেল ইভালুৱেশ্যন এণ্ড প্ৰি ডিছপজিশ্যন। সেইটো এটা মেণ্টেল বস্তু, চাইক'লজিকেল বস্তু। লাৰ্ণ এণ্ড একোৱাৰ্ড, এটিটিউড আৰ একোৱাৰ্ড থ্ৰু ছ'চিয়েলাইজেশ্যন। তো ছ'চিয়েলাইজেশ্যন হ'ব লাগিব, তেতিয়া তুমি এটিটিউডটো তোমাৰ লাৰ্ণ কৰিব পাৰিবা, একোৱাৰ্ড কৰিব পাৰিবা। এনেকুৱা নহয় যে তোমাৰ এটিটিউডটো তোমাৰ কেতিয়াও চেঞ্জেই নহয়। যিটো বস্তু তুমি বহুত টান বুলি ভাবিছিলা, প্ৰথমতে তুমি যি ভাবিছিলা 2 কেজি ওজনৰ ডাম্বেলটো কেনেকৈ দাঙিম, বহুত ওজন হ'ব দেখোন। তাৰপিছত 2 কেজি ওজন ডাম্বেলটো দাঙিলা, প্ৰথমতে কষ্ট হৈছে ডাঙাত, তথাপিও তুমি চেষ্টা কৰি আছা, দাঙিলা, এমাহ দাঙিলা। তাৰপিছত তুমি 4 কেজিলৈ গুচি গ'লা, তাৰপিছত তুমি 4 কেজি ওজনতো দাঙিছা, তাৰপিছত 3 মাহৰ পিছত তুমি 10 কেজি ওজনটো দাঙিছা, এনেকৈ বাঢ়ি গৈ আছে। তো প্ৰথমে তোমাৰ এটিটিউডটো কেনেকুৱা আছিলে, এই জিম মই নকৰোঁ, ইমান লোহাবোৰ কোনে দাঙিব, মই নোৱাৰোঁ ইমান লোহা দাঙিব। কিন্তু যেতিয়া তুমি লাহেকৈ ষ্টাৰ্ট কৰিলা, ঠিক আছে, নিজকে চেলেঞ্জ কৰি পেলাই তুমি ষ্টাৰ্ট কৰিলা, 2 কেজি 4 কেজি 10 কেজিলৈকে তুমি দাঙি দিব পাৰিলা, তো তোমাৰ এটিটিউডটো চেঞ্জ হ'ল নাই এতিয়া। তো তেনেকুৱা ধৰণৰ কথা। তো সময় লাগিব তোমাৰ এটিটিউড চেঞ্জ হ'ব, ঠিক আছে। ইট কেন বি ইনফ্লুৱেঞ্চ এণ্ড চেঞ্জ, এটিটিউড কেন বি ইনফ্লুৱেঞ্চ অৰ মডিফাই। তো এটিটিউড তোমাৰ চেঞ্জ হোৱা সম্পূৰ্ণ চেষ্টা কৰিলে এটিটিউডটো চেঞ্জ হ'ব, ঠিক আছে। এতিয়া হ'ব ষ্ট্ৰাকচাৰ এণ্ড কম্পনেণ্ট অফ এটিটিউড। তো এটিটিউডৰ তোমাৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হ'ব, কম্পনেণ্ট কি কি আছে সেই বিষয়ে চাওঁ। এটিটিউড ইজ মেড আপ অফ 3 মেইন কম্পনেণ্ট, ইফেক্টিভ, বিহেভিয়াৰেল এণ্ড কগনিটিভ। কম্পনেণ্ট অফ এটিটিউডৰ 1 নম্বৰতে আহিব কগনিটিভ, হাউ ইউ থিংক, তুমি কেনেকৈ ভাবা, কোনোবা এটা বস্তুৰ প্ৰতি তুমি কেনেকুৱা ধৰণৰ চিন্তা ভাৱনা লোৱা। কাৰোবাক এতিয়া বাৰ্থডে খাব মাতিছে, কিন্তু তুমি বৰ ইণ্ট্ৰভাৰ্ট, মানুহৰ লগত কথা বতৰা পাতি বৰ এটা ভাল নোপোৱা, সিহঁতৰ জ'ক মাৰিলে তুমি বৰ এটা ভাল নোপোৱা, ঠিক আছে। তো তুমি বাৰ্থডে পাৰ্টিলৈ নাযাওঁ বুলি কৈ আছা, মই নাযাওঁ, তাৰ বহুত মানুহ আহিব, মই কি কৰি দিম তাৰ মাজত গৈ পেলাই, মই নাযাওঁ। তো তেনেকুৱা তুমি কেনেকৈ দৰে ভাবিছা সেইটো, ঠিক আছে। কিন্তু তেনেকুৱা নহ'বও পাৰে, হয়তো বাৰ্থডে পাৰ্টিটো তোমাৰ 2-এজন ভাল মানুহ লগ পাই যাবা, যাৰ লগত তুমি ধুনীয়াকৈ কথা পাতিব পৰা, তোমাৰ মনে মিলা মানুহজন 2-এজন লগ পাই যাব পৰা, তোমাৰ নিজৰ বন্ধুৰ লগত যাব পৰা, যাৰ লগত তুমি অকণমান কমফৰ্টেবল ফিল কৰা, ৰাইট। তেনেকুৱা নিচিনা কথা। তুমি সেই বস্তুটোৰ প্ৰতি, সেই ইভেণ্টটোৰ প্ৰতি কেনেকুৱা ধৰণৰ চিন্তা ভাৱনা আনা, কগনিটিভ, হাউ ইউ থিংক, সেইটো তোমাৰ এটিটিউডৰ কম্পনেণ্ট। যদি তুমি ভাবা একো নাই বাৰ্থডে যাম, পূৰা ফূৰ্তি কৰিম, পূৰা ধুনীয়া ধুনীয়া খানা খাম, ধুনীয়া ধুনীয়া খানা খাবলৈ পাম, লুচি ভাজি খাবলৈ পাম, মাছ মাংস খাবলৈ পাম, পোলাও খাবলৈ পাম, তাৰপিছত ধুনীয়াকৈ তাত ফূৰ্তি কৰিম, তাত গান চান গাম, তো তুমি তেনেকৈও ভাবিব পাৰা। তো ঠিক আছে। তো ছেইম ইভেণ্টক লৈ পেলাই কোনোবাই এনেকৈ ভাবি আছে, মইনো তাত গৈ পেলাই কি কৰিম, মানুহৰ লগত কথাই পাতিব নোৱাৰোঁ, সিহঁতে বা কি জোক মাৰিব মোৰ ওপৰত ঠিক নাই। আৰু কিছুমানে ভাবি আছে একো নাই যাম, তাত ভাল ভাল বস্তু খাবলৈ পাম, ফূৰ্তি কৰিমগৈ, তাত নাচিমগৈ, ঠিক আছে। তো ছেইম ইভেণ্টৰ প্ৰতি বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ চিন্তাধাৰা। তো প্ৰথমটোৱে হৈছে কম্পনেণ্ট এটিটিউডৰ তুমি কেনেকৈ চিন্তা কৰা, কোনোবা এটা বস্তুক লৈ পেলাই তোমাৰ প্ৰথম চিন্তাধাৰাটো কি আহে। ছেকেণ্ড নম্বৰটো হৈছে ইফেক্টিভ। ইফেক্টিভটো কৈছে দ্য ইফেক্টিভ কম্পনেণ্ট অফ এটিটিউড ডিলছ উইথ আৱাৰ ইম'শ্যনছ এণ্ড ফিলিংছ টুৱাৰ্ড ছামথিং অৰ ছামৱান।
তো সেই বাৰ্থডে পাৰ্টিলৈ যাওঁতে তোমাৰ যে এনেকুৱা লাগিছে যে তাতনো গৈ পেলাই মই কি কৰিম, বহুত মানুহ থাকিব, মই তাত বৰহে খামগৈচোন, সেই ঘটনাটোক লৈ পেলাই, সেই বাৰ্থডে পাৰ্টিৰ ইভেণ্টটোক লৈ পেলাই তোমাৰ মনত যিখিনি ইম'শ্যন আহিছে, ফিলিংছ আহিছে, সেইখিনি তুমি কেনেকৈ ডিল কৰা, সেইটো হৈছে এফেক্টিভ। ঠিক আছে, ইটছ হাউ উই ফিল এবাউট পাৰ্টিকুলাৰ অবজেক্ট, পাৰ্চন, ইছ্যু অৰ ইভেণ্ট। ইট কেন ইনক্লুড ইম'শ্যনছ লাইক ফিয়াৰ, হেট, প্লেজাৰ অৰ ইভেন লাভ। সেইটোৱে। তো সেই ইভেণ্টটোৰ প্ৰতি তোমাৰ কেনেকুৱা ধৰণৰ ফিল কৰিছা, সেইটো হৈছে তোমাৰ কেনেকুৱা ধৰণৰ ইম'শ্যন আহিছে, কেনেকুৱা ধৰণৰ ফিলিংছ আহিছে, সেইটোৱে তোমাৰ এফেক্টিভ। সেইটো হৈছে ছেকেণ্ড কম্পনেণ্ট অফ এটিটিউড। 3 নম্বৰ কম্পনেণ্টটো হৈছে বিহেভিয়াৰিয়েল, হাউ ইউ এক্ট। এতিয়া তুমি কি কৰিবা? ঠিক আছে, এতিয়া যোনে ভাবিছে বাৰ্থডেত গৈ পেলাই বহুত মজা লাগিব, ভাল ভাল বস্তু খাবলৈ পাম, পোলাও খাবলৈ পাম, লুচি ভাজি খাবলৈ পাম, মিঠাই খাবলৈ পাম, সেইটো আশাতে গুচিয়ে যাব। সি গৈ পেলাই তাত তেনেকৈ নাচি বাগি ফূৰ্তি কৰি খাই বৈ ধুনীয়াকৈ গুচি আহিব, কাৰণ সি ভাবোঁতে তেনেকৈ পজিটিভলি ভাবিলে ন। ঠিক আছে, আৰু সেই ভাবা লাগিলে তাক ভাল ফিল দিছে, ভাল ভাল বস্তু খাবলৈ পাম, তাৰ মনৰ আনন্দ সৃষ্টি হৈ গৈছে, তো সি যাব তাত ফূৰ্তি কৰি গুচি আহিব। কিন্তু যোনে ভাবিছে তাতনো মই কি কৰিম, তাতো মই বৰহে খাম, ইমানবোৰ মানুহ আহিব, কথা চথা পাতিব নাজানো, নাযাওঁ মই। তো সেইটো কৈ দিয়া লাগিলে তাৰ মানে এতিয়া সেইটো তেনেকৈ ভাবিলে ন, সি তাতো মই কি কৰিম, বৰহে খাম, তাতে মনটো লাহেকৈ ডেমেজ পৰি যাব, তালৈ যাবলৈ মন নকৰিব, নাযাওঁ আৰু এতিয়া, তাৰ মনটো ভাল নালাগিব মানে, তাত গৈ পেলাই যে ফূৰ্তি কৰিম, সেইটো তাৰ ফূৰ্তিটো নাই, তো ফূৰ্তি ফিল নহ'ব, তাৰ ভাল ফিল নহ'ব। তো সেইকাৰণে সি লাষ্টত গৈ কি কৰিব, সি নাযাব। পাছত সি একশ্যন কি ল'ব, সি নাযাব আৰু তাত আৰু। তো সেইটো এটা বিহেভিয়াৰটো চেপ দিব, মানুহৰ একশ্যনেতো তাৰ বিহেভিয়াৰটো চেপ দিয়ে। তো যোনে পূৰা ফূৰ্তি ফাৰ্তা কৰি বাৰ্থডে পাৰ্টি খাই আহিব, তাক ক'ব এই বহুত মজা মানুহ, এই ফূৰ্তি বাছ লোৱা। আৰু যোনে নাযাব, ই ঘৰ গুণা, ঠিকে আছে ল'ৰাটো পঢ়া শুনাত ভাল বাৰু, কিন্তু এই ঘৰ গুণা, সি বৰ এটা মানুহৰ লগত কথা চথা নাপাতে, নাহে, ঘৰৰ পৰা ওলাই নাহে সি। তো তোমাৰ এটিটিউডটোৱে, তোমাৰ একশ্যনটোৱে তোমাৰ বিহেভিয়াৰৰ ওপৰত কি কৈছে প্ৰভাৱ পেলাইছে, তোমাৰ পাৰ্চনেলিটিৰ ওপৰত প্ৰভাৱ পেলাইছে, ৰাইট। তো সেই তিনিটা হৈছে কম্পনেণ্ট এটিটিউড। তুমি কেনেকৈ চিন্তা কৰা, সেই চিন্তাটোৰ ফলত তোমাৰ মনত কেনেকুৱা ধৰণৰ ফিলিংছ আহিছে, ইম'শ্যনছ আহিছে, আৰু লাষ্টত গৈ পেলাই তুমি কেনেকুৱা ধৰণৰ একশ্যন লৈছা। কগনিটিভ, এফেক্টিভ এণ্ড বিহেভিয়াৰিয়েল। তুমি কেনেকুৱা চিন্তা কৰিছা, সেই চিন্তাটোৱে তোমাৰ মনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাইছে, কেনেকুৱা ধৰণৰ ফিল কৰাইছে, কেনেকুৱা ধৰণৰ ইম'শ্যন আনিছে, আৰু সেই ইম'শ্যন বা ফিলিঙৰ ওপৰত বেছ কৰি তুমি কেনেকুৱা ধৰণৰ একশ্যন লৈছা, সেই তিনিটাই মেইন কম্পনেণ্ট হৈছে এটিটিউডৰ। Cognitive, this component of attitude involves our thought and beliefs about something or someone. It is based on the information we have gathered or our understanding of it. We form judgment and opinion based on what we know. For example, consider the example of person X who believes that individual actions can make a positive difference in environmental issues and understand the consequences of unsustainable practices. ইয়াৰ বৰ ভাল এক্সাম্পল এটা দিছে, মোৰ দৰে ইনফৰ্মেল এক্সাম্পল দিয়া নাই, বৰ ফৰ্মেল এক্সাম্পল এটা দিছে। ইয়াত কৈছে এজন মানুহ আছে যিয়ে ভাবিছে যে আমি নিজাববীয়াকৈ ইণ্ডিভিজুৱেল লেভেলত যিখিনি একশ্যন লওঁ, সেইবিলাকেও কি কয় এনভাইৰমেণ্টেল ওপৰত পজিটিভ বা নিগেটিভ ইম্পেক্ট পেলাব পাৰে। গতিকে আমি যদি এনভাইৰমেণ্ট কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰোঁ, এনভাইৰমেণ্টটো ভাল হ'ব। যদি আমি এনভাইৰমেণ্ট ডিগ্ৰেডেশ্যনৰ কাৰণে একশ্যন লওঁ, এনভাইৰমেণ্টটো বেয়া হ'ব। ঠিক আছে, তো তেনেকুৱা ধৰণৰ কথা। এটলিষ্ট কি ভাবিছে সেই কথাটো, হাউ ইউ থিংক, ৰাইট। প্ৰথম কম্পনেণ্টটো হাউ ইউ থিংক, সি ভাবিছে, এনভাইৰমেণ্টৰ কথা ভাবিছে সি। ইফেক্টিভটোৰ কথা কৈছে, এটা ইফেক্টিভ কম্পনেণ্ট এটিটিউড ডিল উইথ আৱাৰ ইম'শ্যন এণ্ড ফিলিং টুৱাৰ্ড ছামথিং অৰ ছামৱান। It's how we feel about a particular object, person, issue or event. It can include emotions like fear, hate, pleasure or even love. For instance, the same person, আগৰ personটোৰ কথা কৈছে X, feels happy and fulfilled when engaged in eco-friendly practices like using reusable bags or conserving water. তো সেই মনটো যেন এনভাইৰমেণ্টৰ কথা ভাবিছিলে যে আমি ইণ্ডিভিজুৱেল লেভেলত যি একশ্যন লওঁ তাৰ প্ৰভাৱটো এনভাইৰমেণ্টৰ ওপৰত পৰিব, গতিকে আমি ছাষ্টেইনেবল প্ৰেক্টিছবোৰ কৰিব লাগে। আৰু সি ভাবিছিলেহে, আৰু ভবাৰ পিছত সি যেতিয়া সেই কামটোত এংগেজ হ'ল, সি এতিয়া এনভাইৰমেণ্ট কনজাৰ্ভেশ্যনৰ কামত এংগেজ হৈ গ'ল। সি ৱাটাৰ কনজাৰ্ভেশ্যন কৰিবলৈ আৰম্ভ কৰিছে, গছপুলি ৰুবলৈ আৰম্ভ কৰিছে। তেনেকুৱা ধৰণৰ ইক' ফ্ৰেণ্ডলি প্ৰেক্টিছবোৰ আৰম্ভ কৰাৰ লগে লগে তাৰ মনত এটা হেপ্পিনেছ আহিছে, এটা ফুলফিলনেছ আহিছে। তো সি প্ৰথমতে ভাবিলে যে এনভাইৰমেণ্টৰ আমি নিজৰ ইণ্ডিভিজুৱেল লেভেলত যিটো একশ্যন লওঁ, সেইটো আমাৰ এনভাইৰমেণ্টৰ ওপৰত প্ৰভাৱ পেলাব। ভাল কাম কৰিলে এনভাইৰমেণ্টটো কনজাৰ্ভেশ্যন হ'ব, বেয়া কাম কৰিবিতো এনভাইৰমেণ্টটো ডিগ্ৰেডেশ্যন হ'ব। সেইটো সি ভাবিছে, হাউ ইউ থিংক, ৰাইট। তাৰপিছত সি সেই একশ্যনটো লৈছে।
সি যেতিয়া সেই ইক' ফ্ৰেণ্ডলি প্ৰেক্টিছবিলাকত ভাগ লৈছে, যেনেকৈ ৱাটাৰ কনজাৰ্ভেশ্যন কৰা, গছ পুলি ৰোৱা, তেতিয়া সি মানে মনত এটা ফুলফিলনেছ ফিল কৰিছে, ছেটিছফাই হৈছে, সি হেপ্পী হৈ গৈছে। এতিয়া দ্য বিহেভিয়াৰেল কম্পনেণ্ট অফ এটিটিউড ইজ এবাউট হাউ আৱাৰ এটিটিউড ইনফ্লুৱেঞ্চেছ আৱাৰ বিহেভিয়াৰ অৰ একশ্যন। তো সি তাৰ যিটো এটিটিউড আছিলে যে আমি এনভাইৰমেণ্টৰ কাৰণে কাম কৰিব লাগে, এটা পজিটিভ এটিটিউড হয়। সেই এটিটিউড এটা লাষ্টত গৈ পেলাই কি হয়, এটা একশ্যনৰ ৰূপান্তৰিত হ'ল। সি ইক' ফ্ৰেণ্ডলি প্ৰেক্টিছবোৰৰ লগত জড়িত হৈ গ'ল, তাৰ ফলত তাৰ মনত শান্তি পালে। তো সেইটোৱে সেই এটিটিউডে তাৰ বিহেভিয়াৰটো ছেপ দিলে। লাষ্টত গৈ পেলাই ল'ৰাটোৰ পাৰ্চেণ্টে কি হ'ব, কিন্তু বহুত সি কিন্তু বন্যপ্ৰাণী বহুত ভাল পায় দেই, ই এনভাইৰমেণ্টক প্ৰকৃতিক বহুত ভাল পায়। সেইকাৰণে সি দেখিছ নাই, পূৰা গছ গছনি ৰুই ফুৰে, এনি টাইম সি পৰিৱেশৰ কামবোৰৰ লগত জড়িত হৈ থাকে। তো তোমাৰ এটিটিউডটোৱে, তোমাৰ একশ্যনটোৱে, তোমাৰ বিহেভিয়াৰৰ ওপৰত, তোমাৰ পাৰ্চনেলিটিৰ ওপৰত প্ৰভাৱ পেলালেনে, সেইটোৱে হ'ল এটিটিউডৰ মজা। দ্য বিহেভিয়াৰেল কম্পনেণ্ট অফ এটিটিউড ইজ এবাউট হাউ আৱাৰ এটিটিউড ইনফ্লুৱেঞ্চেছ আৱাৰ বিহেভিয়াৰ অৰ একশ্যন। ইটছ দ্য ৱে উই টেণ্ড টু এক্ট অৰ বিহেভ বেছড অন আৱাৰ এটিটিউড। ফৰ এক্সাম্পল, some person acts regularly, recycles, uses public transportation and actively participate in environmental clean-up drives. তো যিটো মানুহে প্ৰথমতে ভাবিছিলে যে আমি ইণ্ডিভিজুৱেল লেভেলত যদি পজিটিভ একশ্যন লওঁ, এনভাইৰমেণ্টটো কনজাৰ্ভেশ্যন হ'ব। আমি যদি ইণ্ডিভিজুৱেল লেভেলত ছাষ্টেইনেবল প্ৰেক্টিছবোৰ এডপ্ট কৰোঁ, এনভাইৰমেণ্টটো কি হ'ব, কনজাৰ্ভেশ্যন হ'ব। লাষ্টত সি গৈ পেলাই সেইটোত সি ভাবিছিলে, তাৰপিছত সি কি কৰিলে, সি সেই কামটোত এংগেজ হৈ গ'ল, ইক' ফ্ৰেণ্ডলি প্ৰেক্টিছবিলাকৰ লগত এংগেজ হৈ গ'ল, গছ পুলি ৰুলে, ৱাটাৰ কনজাৰ্ভেশ্যন কৰিলে, তাৰ ফলত সি হেপ্পী হৈ গ'ল, মনত ছেটিছফেকশ্যন পালে, ফুলফিলনেছ ফিল কৰিলে। আৰু সেই কামটো কৰোঁতে তাৰ যিটো এটিটিউড আছিলে প্ৰথমতে, সেই এটিটিউডে তাৰ একশ্যনৰ ৰূপ ল'লে, আৰু সেই একশ্যনটোৱে তাক এটা বিহেভিয়াৰ দিলে, আৰু সেই বিহেভিয়াৰটোৱে তাক এটা পাৰ্চনেলিটি দিলে। লাষ্টত তাৰ বিহেভিয়াৰ কি, সি মানে এই ৱাটাৰ কনজাৰ্ভেশ্যন কৰি ভাল পায়, ইক' ফ্ৰেণ্ডলি প্ৰেক্টিছবোৰ কৰি পেলাই ভাল পায়, সেইটো এটা বিহেভিয়াৰ, ঠিক আছে। কিন্তু তাৰ গুৰিতে কি আছে, সি যে ভাবিলে যে ইণ্ডিভিজুৱেল লেভেলতো কিবা কাম কৰিলে আমি এনভাইৰমেণ্টৰ কনজাৰ্ভেশ্যন কৰিব পাৰিম, তাৰ গুৰিতে আছিলে তাৰ এটা সেই চিন্তা ভাৱনাটো। তো সেই চিন্তা ভাৱনাটোৱে তাক এটা ভাল কাম কৰিবৰ কাৰণে বীজ ৰোপণ কৰিলে। সি ভাল কাম কৰিলে, আৰু সেইটো এটা বিহেভিয়াৰ আৰু পাৰ্চনেলিটিৰ ওপৰত প্ৰভাৱ পেলালে। এটা পাৰ্চনেলিটি এটা কি, যে ই মানুহটো প্ৰকৃতিক বহুত ভাল পায়, ৰাইট। তো তোমাৰ যদি ৰাইট থিংকিং কৰা, ৰাইট একশ্যন লোৱা, সি তোমাৰ বিহেভিয়াৰ আৰু পাৰ্চনেলিটিৰ ওপৰতো ভাল প্ৰভাৱ পেলাব, ঠিক আছে। আৰু এটা এক্সাম্পল হৈছে পৰ্তুগাল ফুটবল প্লেয়াৰ Cristiano Ronaldo sat down for his first pre-match press conference of the tournament before Portugal clashed with Hungary and noticed that 2 bottles of Coca-Cola were put directly in front of him. He promptly removed the soft drinks from the view of the cameras and replaced them with water bottle. তো ৰনাল্ডো নিজে ফুটবল প্লেয়াৰ, তো সি কেতিয়াও কোকাকোলাৰ দৰে চুগাৰ থকা বস্তুবোৰ, ছফ্ট ড্ৰিংকছবোৰ প্ৰমোট নকৰে, কাৰণ সি এইবোৰ নিজেও কনজিউম নকৰে। এতিয়া বহুত চেলিব্ৰিটি আছে যাক তুমি পইচা দিলেই সিহঁতে কনজিউম নকৰা বস্তুটো, সিহঁতে ইউজ নকৰা প্ৰডাক্টটো তোমাক এডভাৰটাইজমেণ্ট কৰি দিব। কিন্তু ৰনাল্ডোৱে জানে যে তাৰ যিটো ফিজিকেল এক্টিভিটি আছে, দৌৰি ফুৰিব লাগিব ফুটবল প্লেয়াৰ হিচাপে, ৰাইট। তো ফিজিকেল পৰা ফিট হৈ থাকিব লাগিব, তাৰ কাৰণে সি এনেকুৱা ধৰণৰ চুগাৰ থকা ছফ্ট ড্ৰিংকছবোৰ খালে নহ'ব, কোকাকোলাৰ দৰে ছফ্ট ড্ৰিংকছবোৰ ড্ৰিংক কৰিলে নহ'ব। সেইকাৰণে সি কি কৈছে, সেইটো প্ৰমোশ্যন কৰা নাই। তাৰ ফ্ৰণ্টত থকা ক্লিপটো দেখিবাই, এতিয়াও তোমালোকে ক্লিপটো দেখিবা, ফ্ৰণ্টত থকা কোকাকোলা বটলটো তলত থৈছে, আৰু ৱাটাৰ বটলটো আনি পেলাই ৱাটাৰ এনেকৈ পেলাই ফ্ৰণ্টত থৈ দিছে। মানে মই কোকাকোলা নাখাওঁ, মই প্ৰমোটো নকৰোঁ, মই ৱাটাৰ কনজিউম কৰোঁ, সেইকাৰণে ৱাটাৰটো প্ৰমোট কৰিছে, ঠিক আছে। তো ৰনাল্ডোৱে নিজৰ যিটো মৰেল প্ৰিন্সিপাল আছিলে সেইটো কেতিয়াও কম্প্ৰমাইজ নকৰিলে, ঠিক আছে। তো কিন্তু বহুত চেলিব্ৰিটি আছে যে পইচাৰ লোভত গৈ পেলাই গ্ৰীড অভাৰ মানি নিজে কনজিউম নকৰা প্ৰডাক্টটো, নিজে ইউজ নকৰা বস্তুবোৰ সিহঁতে এডভাৰটাইজমেণ্ট কৰি দিয়ে। তাত সিহঁতৰ মৰেলি কাৰাপ্ট হৈ যায়, মৰেল প্ৰিন্সিপাল সিহঁতৰ বেয়া তেলে নাই। ইন দ্য গিভেন এক্সাম্পল, দ্য কগনিটিভ কম্পনেণ্ট ইজ দ্য নলেজ অফ ৰনাল্ডো that Coca-Cola is bad for health. The affective component is the feeling of disapproval towards Coca-Cola, and the behavioral component is the removal of the Coca-Cola bottle. কি ধুনীয়া এক্সাম্পল এটা দিলে। তো ৰনাল্ডোৱে যে জানে, সেইটো কথা সি জানে, তাৰ কগনিটিভ কম্পনেণ্টটো কি বুলি কৈছে, 3টা কম্পনেণ্ট আছে, কগনিটিভ, ইফেক্টিভ কম্পনেণ্ট এণ্ড বিহেভিয়াৰেল কম্পনেণ্ট। তো ৰনাল্ডোৱে যে সেই কোকাকোলা বটলকেইটা নি পেলাই ৱাটাৰ বটলটো ফ্ৰণ্টত থ'লে, তাত তাৰ কগনিটিভ কম্পনেণ্ট কি, যে সি জানে যে কোকাকোলাটো আমাৰ হেল্থৰ কাৰণে বেয়া বস্তু।
ঠিক আছে সেইকাৰণে সি কি কৰিলে কোকোকোলাৰ প্ৰতি এটা ডিছএপ্ৰুভেল আনিলে ইফেক্টিভ কম্পনেণ্ট ঠিক আছে সি ভাবিলে যে নাই কোকোকোলাটো ইয়াত থকাটো ভাল নহ'ব মই যিহেতু জানো এই কোকোকোলাটো হেল্থৰ কাৰণে ভাল নহয় মই নিজেও নাখাওঁ গতিকে এইটো ইয়াত থকাটো ভাল নহ'ব সেইটো এটা এফেক্টিভ কম্পনেণ্ট আৰু সি যে কোকোকোলা বটলটো ৰিপ্লেচ কৰিলে ৱাটাৰ বটলৰ লগত সেইটো হৈছে তাৰ বিহেভিয়াৰেল কম্পনেণ্ট আৰু সেই চিন্তাধাৰাটো এটা একশ্যনটোক কি দিলে এটা ৰূপ দিলে ঠিক আছে তো বিহেভিয়াৰেল কম্পনেণ্টক সি কি কৰিলে কোকোকোলা বটলকে ৰিমুভ কৰিলে আৰু সেইকেইটাক ৱাটাৰ বটল দি ৰিপ্লেচ কৰি দিলে নেক্সট টপিক হৈছে ফৰ্মেশ্যন অফ এটিটিউড দ্য ফলোয়িং থিয়ৰিজ আৰ ইউজ টু এক্সপ্লেইন দ্য ফৰ্মেশ্যন অফ এটিটিউড এক নম্বৰতে আহিব ইনষ্ট্ৰুমেণ্টেল কণ্ডিশ্যনিং According to this theory, positive outcomes strengthen behaviors while negative outcomes suppress them. তো পজিটিভ আউটকামে কি কৰিব লাগিব সেই বিহেভিয়াৰটো আৰু ষ্ট্ৰেংথেন কৰি দিয়ে আৰু যদি নিগেটিভ আউটকাম ওলায় তেনে সেই বিহেভিয়াৰটো ছাপ্ৰেছ কৰি দিয়ে সেইটো হৈছে ইনষ্ট্ৰুমেণ্টেল কণ্ডিশ্যনিং এক্সাম্পল এ পাৰ্চন হু ইজ কণ্টিনিউৱাছলি স্মকিং who is addicted to smoking eventually will quit smoking by developing a negative attitude towards it. গতিকে স্মকিং কৰি থকা মানুহজনৰ কথা কৈছে যে চেইন স্মকাৰ হয় যাৰ স্মকিং কৰা এটিটিউড আছে ঠিক আছে স্মকিং কৰা হেবিট আছে তেওঁ যদি স্মকিং কৰাৰ ফলত আমাৰ হেল্থৰ ওপৰত কেনেকুৱা ধৰণৰ নিগেটিভ ইম্পেক্ট পৰে সেই বিষয়ে জ্ঞাত হয় তেতিয়া তেওঁ কি কৰিব পাৰিব স্মকিঙৰ প্ৰতি চিগাৰেটৰ প্ৰতি এটা নিগেটিভ এটিটিউড আনিব পাৰিব আৰু ফাইনেন্সিয়েলি ইভেঞ্চুৱেলি সেই স্মকিং বিহেভিয়াৰটো হেবিটটো তেওঁ এৰিব পাৰিব ঠিক আছে ছেকেণ্ড নম্বৰটো হৈছে ক্লাছিকেল অৰ Pavlovian conditioning. It involves pairing a previously neutral stimulus with an unconditioned stimulus or illicit conditioned response. Example, citizens develop a positive attitude towards civil servants who consistently work for the betterment of people. ঠিক আছে তো চিভিল ছাৰ্ভেণ্ট বুলি ক'লে ACS DC DM বুলি ক'লে মানুহৰ মাজত মানে এনেকুৱা হৈ যায় DC আহিছে বহুত ডাঙৰ মানুহ দেই বহুত ভাল ডাঙৰ মানুহ কিন্তু বহুত পঢ়া শুনা কৰা মানুহ ভালকৈ থাকিবি তই তেনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যায় তো সেই ACS জনে যদি অকণ ফ্ৰেণ্ডলি বিহেভিয়াৰ শ্ব' কৰে মানুহক যদি ৰেচপেক্ট দি পেলাই তেওঁলোকৰ লগত মিলিবৰ কাৰণে চেষ্টা কৰে তেতিয়া মানুহে কি কৰিব তেনেকুৱা ধৰণৰ এপ্ৰ'চেবল বিহেভিয়াৰ দেখিলে মানুহে ভাল পাব আৰু সেই DC বা DM জনক নিজৰ প্ৰব্লেমখিনি খুলি পেলাই ক'ব পাৰিব ঠিক আছে তো আৰু সেই চিভিল ছাৰ্ভেণ্টজনে যদি মানুহখিনিৰ নিডটো গম পায় তেওঁলোকৰ কমপ্লেইনটো গম পায় তেওঁলোকৰ প্ৰব্লেমবোৰ বুজিবলৈ চেষ্টা কৰে আৰু তাৰ কাৰণে ভাল কাম কৰিবলৈ চেষ্টা কৰে তেতিয়া তেওঁক মানুহবোৰে ভাল পাব তো চিটিজেনবিলাকে প্ৰথমতে খুব চিভিল ছাৰ্ভেণ্টবিলাকক মানে ডাঙৰ মানুহ বুলি ভাবে কিন্তু সেই চিভিল ছাৰ্ভেণ্টজনে যদি অকণমান অপেন এপ্ৰ'চ দেখায় তেনেহ'লে আৰু চিটিজেনৰ ভালৰ কাৰণে কাম কৰে তেতিয়া চিটিজেনবিলাকে তেওঁক ভাল পাবলৈ ষ্টাৰ্ট কৰে তো এটিটিউডটো চেঞ্জ হৈ গ'ল নে প্ৰথমতে ডাঙৰ মানুহ খুব ডাঙৰ মানুহ আহিছে একদম DM আহিছে DC আহিছে অকণমান ভয় খাই থাকে কিন্তু DC জনে যদি অকণমান অপেন এপ্ৰ'চ দেখায় তেওঁলোকৰ ভালৰ কাৰণে কামবোৰ কৰে তেতিয়া চিটিজেনে তেওঁক ভাল পাবলৈ আৰম্ভ কৰে সেইটোৱে হৈছে ক্লাছিকেল কণ্ডিশ্যনিং তাৰপিছত হ'ব অবজাৰভেশ্যনেল লাৰ্ণিং দিছ থিয়ৰী চেজ ডেট এ পাৰ্চন মডিফাইজ his behavior thought by observing the rewards or punishment that others get. তো তুমি যে দেখিছা কোনোবাই চুৰ কৰিছে তাক গৌ পিটন দিছে ধৰি লৈ তুমি চুৰ কৰিবলৈ যাবা জানো নকৰা কোনোবাই যিনে সমাজত ভাল কাম কৰিছে তাক সন্মানিত কৰিছে পুৰস্কৃত কৰিছে তেতিয়া তুমি সেই ভাল কামটো কৰিবলৈ যাবা সেইটো হৈছে অবজাৰভেশ্যনেল লাৰ্ণিং তুমি বেলেগক দেখি পেলাই শিকিবা ঠিক আছে এক্সাম্পল বেষ্ট এমপ্লয়ি এৱাৰ্ডছ আৰ গিভেন ইন কোম্পানীজ so as to sense the attitude of employees তো এমপ্লয়ীবিলাকৰ কিছুমান এটিটিউড এনেকুৱা এই কোম্পানীহে লাভ হৈছে মোৰনো কি মই যদি কষ্ট কৰোঁ কোম্পানীহে প্ৰফিট হৈছে মোকতো মিনিমাল এমাউণ্টৰ দৰমহা এটা দি পেলাই থৈ দিছে সেইটো সত্য কথা কিন্তু সেই ধৰণৰ এটিটিউড ল'লে তোমাৰ কাম কৰিবলৈ মন নোযোৱা হ'ব অনিচ্ছা আহিব কামৰ প্ৰতি তো যিবোৰ এমপ্লয়ীয়ে অকণমান পজিটিভ এটিটিউড লয় যে মই মোৰ নিজৰ কামখিনি ভালদৰে কৰিম নিজৰ দায়িত্ব পালন কৰিম নিজৰ কৰ্তব্য পালন কৰিম যে নিজৰ কৰ্তব্য পালন কৰিছে সময়মতে নিজৰ কামবোৰ কৰিছে এজন অবিডিয়েণ্ট এমপ্লয়ী হৈছে তেখেতক যদি এৱাৰ্ড দিয়া হয় পুৰস্কৃত কৰা হয় তেন্তে বাকীবোৰ এমপ্লয়ী কিন্তু এটিটিউডটো চেঞ্জ হৈ যাব সেইটো হৈছে অবজাৰভেশ্যনেল লাৰ্ণিং
ইয়াতে সৌকে টোকা এটা দিছে ইভান পেভলভ ডিস্কভাৰ্ড ক্লাছিকেল কণ্ডিশ্যনিং হি পেয়াৰ্ড প্ৰিভিয়াছলি নিউট্ৰেল ষ্টিমুলাছ sound of bell which did not elicit any response from dogs with unconditioned stimulus dogs put to elicit conditioned response in dogs because of the conditioned response dogs produce saliva just by ringing bells তো আগতে ডগ কেইটাৰ আগত কুকুৰকেইটাৰ আগত এনেকৈ বেল বজাই দিয়ে কুকুৰকেইটা একো মতলবেই নাই বেল বজাইছে আৰু ঠিক আছে কিন্তু সদায় কি কৰিলে বেলটো বজোৱাৰ পিছতে কুকুৰকেইটাক খানা দিবলৈ ষ্টাৰ্ট কৰিলে তো তেনেকৈ দিওঁতে কুকুৰকেইটা গম পায় যে বেল বজাইছে মানে খানা খাব টাইম হৈ গ'ল এতিয়া বেলৰ শব্দ শুনিয়ে সিহঁতৰ জিভা পানী পৰি থাকে দেখিলেনে কেনেকুৱা হৈ গ'ল ক্লাছিকেল কণ্ডিশ্যনিং হৈ গ'ল তো সিহঁতে শিকিলে এইটো যে বেল বজালেই এটা খানা টাইম আহি গ'ল তো বেল বজালে সিহঁতৰ জিভা পানী পৰি যায় এইবিলাক আছে ক্লাছিকেল কণ্ডিশ্যনিঙৰ উদাহৰণ 4 নম্বৰত আহিব ছ'চিয়েল নৰ্মছ আৰ গ্ৰুপ হেল্প বিলিভড এবাউট হাউ মেম্বাৰ শুড বিহেভ ইন এ গিভেন টেক্সট তো সমাজৰ মানুহবিলাকে কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰিব লাগে সেইবোৰ হৈছে ছ'চিয়েল নৰ্মছ দিছ আৰ ইনফৰ্মেল আণ্ডাৰষ্টেণ্ডিং ডেট গভাৰ্ণ ছ'চাইটিজ বিহেভিয়াৰ আৰু ইনফৰ্মেল হয় ক'ৰবাত ল' বনাইছে নেকি এইবোৰটো নাই সাধাৰণ কিছুমান নৰ্ম বনাইছে ৰুল ৰেগুলেশ্যন বনাইছে যিবিলাকে ছ'চাইটিটো গভাৰ্ণ কৰি থাকিব ছ'চাইটিৰ বিহেভিয়াৰটো ৰেগুলেট কৰি থাকিব এক্সাম্পল টাচিং ফিট ইন ইণ্ডিয়ান ছ'চাইটি ইজ কনচিডাৰ্ড এজ এ চাইন অফ ৰেচপেক্ট তো ডাঙৰৰ যেতিয়া ভৰি চুই তুমি সেৱা কৰিবা সেইটো ইণ্ডিয়ান ছ'চাইটিত কি হয় সন্মানৰ চাইন হয় বুলি কৈছে সন্মানৰ লক্ষণ 5 নম্বৰটো হৈছে জেনেটিক ফেক্টৰ্ছ ইট প্লেজ এন ইম্পৰ্টেণ্ট ৰোল ইন শেপিং এণ্ড ডেভেলপিং এটিটিউড টুৱাৰ্ড এনিথিং অৰ এণ্টিটি ঠিক আছে তো জেনেটিক ফেক্টৰ সেইটো যিয়ে তোমাৰ এটিটিউডটো শ্বেপ দিয়াত আৰু ডেভেলপ কৰাত এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে এক্সাম্পল ভেৰিয়েশ্যনছ ইন জিনছ লাইক দ্য অক্সিটচিন ৰিচেপ্টৰ জিন মাইট ইনফ্লুৱেঞ্চ এম্পেথি লেভেলছ তো কাৰোবাৰ যদি জিনত অক্সিটচিন ৰিচেপ্টৰটো বহুত ভালকৈ আছে আৰু সেইটো ডেভেলপ হৈছে তেন্তে তোমাৰ এম্পেথি বেছি হ'ব কাৰোবাৰ যদি অক্সিটচিন ৰিচেপ্টৰটো কমকৈ আছে তাৰ এম্পেথি কম ইম্পেক্টিং হাউ উই কানেক্ট এণ্ড ৰেছপণ্ড টু ইটছ আদাৰ্ছ ইম'শ্যন তো অক্সিটচিন ৰিচেপ্টৰটো থাকিলে এম্পেথি বাঢ়িব আৰু তেতিয়া তুমি বেলেগৰ লগত বেছিকৈ কানেক্ট কৰিব পাৰিবা কালচাৰ exerts enormous influence on an individual. Culture in itself include religion, tradition, customs, prohibition, rewards and sanction. তো কালচাৰেও এটা ভাল ৰোল প্লে কৰে সেই মানুহ এজনৰ ওপৰত ইনফ্লুৱেঞ্চ কৰে ঠিক আছে আৰু কালচাৰ বুলি ক'লে তাৰ ৰিলিজন ট্ৰেডিশ্যন কাষ্টম সকলোবোৰ সোমাই যায় এক্সাম্পল ইন জাপান এলাবৰেট গিফট গিভিং is a cultural norm, shaping business etiquette and emphasizing respect for hierarchy. তাৰপিছত আহিব functions of attitude এটা attitudeৰ ফাংচন কেইটা নকে সেইকেইটা চাম following are the main functions of attitude decision making function our decisions are based on how we evaluate situations attitude facilitate decision making attitude তোমাৰ decision লোৱাত সহায় কৰিব example an environmentally conscious person chooses reusable grocery bags over plastic reduces waste তো যে এনভাইৰনমেণ্টেলি কনচিয়াছ মানুহবোৰ আছে এনভাইৰনমেণ্টক লৈ পেলাই পৰা সতৰ্ক হৈ আছে তেওঁলোকে এনভাইৰনমেণ্ট কোনো কাৰণত ডিগ্ৰেডেশ্যন হ'ব নিদিয়ে এনভাইৰনমেণ্ট কনজাৰ্ভশ্যনহে কৰিব বিচাৰে তেনেকুৱা ধৰণৰ মানুহৰ এনভাইৰনমেণ্টক লৈ তেনেকুৱা ধৰণৰ এটিটিউড ৰখা মানুহবিলাকে কেতিয়াও প্লাষ্টিক বেগ ইউজ নকৰে লাগিলে তেওঁলোকে কাপোৰৰ বেগ ইউজ কৰিব কাগজৰ বেগ ইউজ কৰিব ঠিক আছে তো সেই এটিটিউডটোৱে এনভাইৰনমেণ্টৰ প্ৰতি থকা পজিটিভ এটিটিউডটোৱে তোমাৰ বিহেভিয়াৰত প্ৰভাৱ পেলাইছে তোমাৰ ডিচিশ্যন মেকিঙত সহায় কৰিছে তুমি গৈ পেলাই গ্ৰচাৰী শ্বপত কেতিয়াও প্লাষ্টিক বেগ নোলোৱা কাগজৰ বেগ ল'বা নহ'লে কাপোৰৰ বেগ ল'বা ইউটিলিটেৰিয়ান ফাংচন ইউটিলিটেৰিয়ান এটিটিউড লিড টু বিহেভিয়াৰ ডেট অপটিমাইজেছ ওৱানছ ইণ্টাৰেষ্ট পজিটিভ এটিটিউড টুৱাৰ্ড অবজেক্ট ডেট আৰ এছ'চিয়েটেড উইথ ৰিৱাৰ্ডছ এণ্ড নিগেটিভ এটিটিউড টুৱাৰ্ড দ'জ এছ'চিয়েটেড উইথ পানিছমেণ্ট তো পজিটিভ এটিটিউড কেতিয়া আহিব যেতিয়া কিবা এটা কাম কৰিলে তোমাক তাৰ ৰিৱাৰ্ড দি আছে আৰু কিবা এটা কাম কৰিলে যেন তাৰ পানিছমেণ্ট দিছে তাৰ প্ৰতি নিগেটিভ এটিটিউডটো আহিব তো ইউটিলিটেৰিয়ান কনচিকুৱেঞ্চটোৰ ওপৰতো ডিপেণ্ড কৰিব তোমাৰ এটিটিউডটো কেনেকুৱা হ'ব এক্সাম্পল এৱাৰ্ডছ চাচ এজ ভাৰত ৰত্ন পদ্মভূষণ পদ্মবিভূষণ etc are bestowed by the government to develop a positive attitude in the citizens toward their respective works and social service তো ভাৰত ৰত্ন দিয়ে পদ্মভূষণ দিয়ে পদ্মবিভূষণ দিয়ে গভৰ্ণমেণ্টে দিয়ে ৰাইট
তো কোনোবাই যদি চিটিজেনবিলাকে এটা পজিটিভ এটিটিউড লৈ ৰেছপেক্টিভ ফিল্ডত কিবা ভাল কাম কৰিছে তেওঁলোকক সন্মান জনাই তেওঁলোকৰ কামৰ সন্মান জনাই পেলাই এনেকুৱা ধৰণৰ এৱাৰ্ডবোৰ দিয়া হয় ঠিক আছে তো সেই এৱাৰ্ডবোৰ পালেও তুমি এটলিষ্ট তোমাক মটিভেট কৰিব ভাল কাম কৰিবৰ বাবে তো এৱাৰ্ডবিলাকেও তোমাক এটা পজিটিভ এটিটিউড আনি দিব পাৰে তো কনচিকুৱেঞ্চটো তোমাৰ এটা পজিটিভ এটিটিউড আনি দিব পাৰে ভেলু এক্সপ্ৰেছিভ ফাংচন ইট হেল্পছ টু ডেমনষ্ট্ৰেট ওৱানছ ছেল্ফ ইমেজ টু আদাৰ্ছ It expresses our basic values. It helps in securing social approval for an individual. Example, standing in solidarity with victims of injustice, even if one is not directly related to it, demonstrated the value of courage and equality for all. তো তুমি যে দেখিছা সমাজত যিখিনি ডিসএডভান্টেজ কমিউনিটি আছে সেই কমিউনিটিবোৰৰ এগেইনষ্টত ইনজাষ্টিছ হৈ আছে তো তোমালোকে কি কৰিব লাগিব সেই ইনজাষ্টিছ হৈ থকা ডিসএডভান্টেজ কমিউনিটিৰ ভিক্টিমবোৰৰ লগত সলিডাৰিটি ৰাখিব লাগিব তেওঁলোকৰ সাইডত থিয় দিব লাগিব তেওঁলোকৰ ওপৰত হৈ থকা ইনজাষ্টিছৰ এগেইনষ্টত মাত মাতিব লাগিব ঠিক আছে তো সেইবোৰ হৈছে ভেলু এক্সপ্ৰেছিভ ফাংচন সেইবিলাকে তোমাৰ এটিটিউডৰ ফলতে আহিব তোমাৰ এনেকুৱা ধৰণৰ এটিটিউড থাকিব লাগিব যে এই ডিসএডভান্টেজ কমিউনিটিৰ ওপৰত ইনজাষ্টিছ হৈ আছে আমি সেইবোৰ এগেইনষ্টত মাত মাতিব লাগিব ঠিক আছে কিন্তু তোমাৰ যদি এনেকুৱা ধৰণৰ এটিটিউড হয় হওক আৰু সিহঁতৰ ওপৰত যি হৈ আছে মোক কিনো আহে যে মোৰনো কিনো মতলব তেনেকুৱা ধৰণৰ নিগেটিভ এটিটিউড থাকিলে কিন্তু নহ'ব তো পজিটিভ এটিটিউডে তোমাক কিছুমান ভেলু আহাত সহায় কৰে Knowledge function, it enables one to understand the environment and be consistent in one's ideas and thinking. It desires for a predictable and stable world. Example, a peace negotiator's cultural understanding fosters ethical conflict resolution. তো নলেজ থাকিলে তুমি কিবা এটা আইডিয়াই হওক এনভাইৰনমেণ্টটোৱে হওক চিটুৱেশ্যনটো হয় বুজিবলৈ ইজি হয় ঠিক আছে আৰু সেই তেতিয়া তোমাক এটা ভাল এটিটিউড গঢ় লোৱাত সহায় কৰিব Social adjustment function. Attitude helps us in social adjustment. Attitude helps us in simplifying our perception about the world and make it more manageable to us. তো attitude আমাক কি কৰিব social adjustment হোৱাত সহায় কৰিব simplify কৰিব আমাৰ পাৰসেপশ্যনটো পৃথিৱীখনৰ প্ৰতি আৰু এক মেনেজ কৰাত সহায় কৰিব Example, Michel's open-minded attitude allows him to adapt to diverse cultural perspectives, facilitating social interaction and fostering understanding in a globalized world. ঠিক আছে তো আমি অকণ open-minded attitude ৰাখিব লাগিব তেতিয়া সেই globalized worldত বিভিন্ন কালচাৰৰ প্ৰতি বিভিন্ন ডাইভাৰ্স কালচাৰ পাৰ্সপেক্টিভটো আমি এডাপ্ট কৰিব পাৰিম ঠিক আছে সি আমাৰ social interactionটো সহায় কৰিব social adjustmentটো সহায় কৰিব আমি পৃথিৱীখনৰ প্ৰতি আমাৰ যিটো নেৰ' পাৰসেপশ্যন আছে সেইটো আমি ব্ৰড কৰিব পাৰিম তাৰ কাৰণে আমি অপেন মাইণ্ডেড এটিটিউড ৰাখিব লাগিব তো এটিটিউডে কেনেকৈ ছ'চিয়েল এডজাষ্টমেণ্ট কৰাত ছ'চিয়েল ইণ্টেকশ্যন কৰাত সহায় কৰে দেখিছানে ছ'চিয়েল আইডেণ্টিটি ফাংচন ইট হেল্পছ ইন ডিছপ্লেইং দ্য ইনফৰমেশ্যন অফ এটিটিউড অফ এন ইণ্ডিভিজুৱেল টু আদাৰ্ছ এক্সাম্পল পিপল চেলিব্ৰেট দেয়াৰ LGBTQ আইডেণ্টিটি প্ৰমোটিং ইনক্লুচিভিটি এণ্ড চেলেঞ্জিং ছ'চিয়েল ষ্টিগমা তো ছ'চিয়েল আইডেণ্টিটি ক্ষেত্ৰত তোমাৰ এটা LGBTQ কমিউনিটিৰ প্ৰতি এটিটিউডটো কেনেকুৱা হয় তুমি বোলে এনেকুৱা এই লেছবিয়ান এই কে ৰাম কি মাত্ৰ দুটাই হেৰি আছে জেণ্ডাৰ আছে মতা আৰু মাইকী তাৰ বাহিৰে একো নাই LGBTQ তুমি ছাপোৰ্ট নকৰা ঠিক আছে তুমি হোমোফোবিক হোমোছেক্সুৱেলিটি প্ৰেক্টিছ কৰা তুমি ভাল নোপোৱা তো সেইবোৰ ধৰণৰ এটিটিউডে তোমাৰ তেনেকুৱা ধৰণৰ LGBTQ কমিউনিটিৰ মানুহবোৰৰ লগত মিলি যোৱাত সহায় নকৰিব ঠিক আছে সেইবোৰ তুমি সদায় তুচ্ছ চকুৰে চাবা নিম্ন বুলি ভাবিবা এটা সিহঁতক ইণ্ডিকেট কৰিব চেষ্টা নকৰিবা কিন্তু যেটা পজিটিভ এটিটিউড আহে যে একো নাই সিহঁতো মানুহে হয় পৃথিৱীত জন্ম হৈছে যেতিয়া তেওঁলোকে LGBTQ কমিউনিটিৰ মানুহবোৰৰ মানুহে হয় ঠিক আছে মানুহ হিচাপে চাব লাগিব তো সিহঁতৰ কিছুমান অধিকাৰ আছে সেই অধিকাৰবোৰ সিহঁতক দিব লাগিব এনেকুৱা ধৰণৰ যদি পজিটিভ এটিটিউড ৰাখা তেনেহ'লে কি হ'ব তোমাৰ সেই ধৰণৰ কমিউনিটিৰ মানুহৰ লগত তেওঁলোকৰ দুখবোৰ বুজিবলৈ সুবিধা হ'ব তেওঁলোকৰ সুখত সুখী হ'বা তুমি তেওঁলোকৰ ইণ্টাৰেকশ্যন কৰিবলৈ সুবিধা হ'ব ঠিক আছে ইকো ডিফেন্সিভ ফাংচন ইট প্ৰটেক্টছ an individual from acknowledging the basic truth about himself or harsh realities of life. It helps an individual to psychologically isolate him from group
perceived as hostile or threatening. তো ইগো ডিফেন্সিভ ফাংচনো আহি যাব ইয়াত, ঠিক আছে। তো কিছুমান হাৰ্ছ ৰিয়েলিটি আছে লাইফৰ, সেইবোৰ আমি একচেপ্ট কৰিবই লাগিব, ঠিক আছে। সফলতা লাভ কৰিবলৈ কষ্ট কৰিব লাগিব, ছেক্ৰিফাইচ কৰিব লাগিব, ত্যাগ কৰিব লাগিব, সেইবোৰ হাৰ্ছ ৰিয়েলিটি। তুমি যদি ভাবিছা মই দিনটোত 1 ঘণ্টা পঢ়িম আৰু বাকী সময়খিনি মই মোবাইল টিপি থাকিম আৰু মই APSC ক্লিয়াৰ কৰি দিম, সেইটো ভুল ভাবিছা। APSC ক্লিয়াৰ কৰিবৰ কাৰণে তুমি নিজৰ কি কৰিব লাগিব, বেছিভাগ সময় পঢ়া শুনাৰ নামত দিব লাগিব, নলেজটো গেইন কৰাত দিব লাগিব, ঠিক আছে। এনচাৰ ৰাইটিঙত দিব লাগিব, MCQ প্ৰেক্টিছত দিব লাগিব, মক পেপাৰবোৰ দিব লাগিব, তেতিয়াহে তুমি এটা সময়ত গৈ পেলাই APSC ক্ৰেক কৰিবগৈ পাৰিবা। তো তোমাৰ বেছিভাগ সময় তুমি প্ৰিপেৰেশ্যনৰ নামত দিব লাগিব। পাৰ্টি কৰি ফুৰিলে নহ'ব, ফূৰ্তি কৰি ফুৰিলে নহ'ব, সেইখিনি সময়ত তুমি তেনেকুৱা লেভিছ লাইফষ্টাইলটো তুমি ত্যাগ কৰিব লাগিব, ঠিক আছে। এইবোৰ হাৰ্ছ ৰিয়েলিটি, সেইবোৰ তুমি একচেপ্ট কৰিব লাগিব। আৰু তাত তোমাৰ এটিটিউডে সহায় কৰিব। তোমাৰ কেনেকুৱা ধৰণৰ এটিটিউড আছে যে মই এক্সামটো ক্ৰেক কৰিমই, তাৰ কাৰণে যিখিনি কৰিবলগীয়া আছে আমি চব কৰিম, কষ্ট কৰিব লাগে কষ্ট কৰিম, ত্যাগ কৰিব লাগে ত্যাগ কৰিম। তেনেকুৱা ধৰণৰ এটিটিউডেহে তোমাৰ তেনেকুৱা ধৰণৰ হাৰ্ছ ৰিয়েলিটিবোৰ একচেপ্ট কৰাত সহায় কৰিব আৰু তুমি নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিবা। ইট হেল্পছ এন ইণ্ডিভিজুৱেল টু চাইক'লজিকেলি আইচলেট হিম ফ্ৰম গ্ৰুপছ পাৰচিভড এজ হষ্টাইল অৰ থ্ৰেটেনিং। তো যিবোৰ তোমাৰ গ্ৰুপ অকণমান হষ্টাইল নিচিনা লাগিছে, কেনেকুৱা ধৰণৰ চিটুৱেশ্যন অকণমান থ্ৰেটেনিং লাগিছে, তাৰপৰা তুমি নিজকে আঁতৰাই ৰাখিব পাৰিবা। Example, person X may not be able to play football like Messi. Instead of accepting this reality, he can claim that he does not like football to maintain his self-image. তো কিছুমানে সেইটোও কৰে, কিছুমানে কি ফুটবল খেলে কিন্তু সি মানে অকণ ইগ' এটা আছে, তো সি এতিয়া মেছিৰ নিচিনা ভালকৈ খেলিব নাজানে, তো সি ফুটবল খেলোঁ বুলি অকণ বাহাদুৰি মাৰি ফুৰে। তাক কেতিয়াবা ক'ব তোমালোকে ফুটবল খেলিব, কিন্তু সি নেখেলে, সি বাহানা মাৰি থাকিব, না আজি গা বেয়া, আমুক বেয়া তামুক বেয়া। ক'ৰবাত ফুটবল খেলা দিনাখন সি এক্সপ'জ হৈ যাব যে সি ভালকৈ নেখেলে, তাৰ ইনচিকিউৰিটিটো ওলাই পৰিব, ৰাইট। সেইকাৰণে সি ফুটবল নেখেলোঁ বুলি কৈ ফুৰে আৰু সি নিজৰ ছেল্ফ ইমেজটো মেইনটেইন কৰিব বিচাৰে। সেইটো ইগ' ডিফেন্সিভ ফাংচন। তো কোনোবাই চবেইতো এতিয়া ফুটবল খেলিলে বুলি চবেইতো মেচিন নিচিনা খেলিব নোৱাৰে, হয়নে নহয়। এইবোৰ এইবোৰ জেনেৰেশ্যনেল টেলেণ্ট, ওৱান্স ইন এ জেনেৰেশ্যনত তেনেকুৱা ধৰণৰ টেলেণ্ট এবাৰেই আহিব। বিৰাট কোহলিৰ নিচিনা মানুহ, তেণ্ডুলকাৰ নিচিনা মানুহ, ৰোহিত শৰ্মাৰ দৰে মানুহ, ধোনীৰ দৰে মানুহ, যুৱৰাজ সিঙৰ দৰে মানুহ, এইবোৰ জেনেৰেশ্যনেল টেলেণ্ট। জেনেৰেশ্যনটো এবাৰেই আহিব এইবোৰ। তো তুমি ক্ৰিকেট খেলা, সিহঁতৰ নিচিনা ভাল খেলিব নোৱাৰা, তথাপি তুমি এইটো ডিনাই কৰিব নালাগে যে তুমি ক্ৰিকেট খেলিব নোৱাৰা, তুমি পাৰা, খালি ইমানখিনি লেভেলৰ স্কিল কাৰ তাত আছে, তুমি ইমান সময়ো দিব নোৱাৰা ন। তো সেয়ে বুলি তুমি কম্পিটিশ্যনত নাযাবা নিজৰ ছেল্ফ ইমেজটো বৰ্তাই ৰাখিবৰ কাৰণে, সেইটো ভুল কাম। কিন্তু তেতিয়া সেই ৰিয়েলিটিটো, হাৰ্ছ ৰিয়েলিটিটো একচেপ্ট কৰিব লাগিব যে তুমি বিৰাট কোহলিৰ নিচিনা ভাল নেখেলোঁ, কিন্তু মই খেলিব জানো আৰু মই খেলিম, ৰাইট। সেইটোৱে নিজৰ ছেল্ফ ইমেজৰ ইমান মেইনটেইন কৰি থাকিলে নহ'ব, নহ'লে লাইফটো এনজয় কৰিব পাহৰি যাবা। ছেল্ফ এৱাৰনেছ ফাংচন, এটিটিউড কেন হেল্প পিপল টু এপ্ৰ'চ থিংছ ডেট আৰ বেনিফিচিয়েল টু দেম এণ্ড এভইড থিংছ ডেট আৰ হাৰ্মফুল টু দেম। ছেল্ফ এৱাৰনেছ আছে, তুমি জানা চিগাৰেটটো খালে বেয়া, শৰীৰৰ পক্ষে বেয়া, তুমি সেইটো এভইড কৰিবা, ঠিক আছে। তুমি জানা যে বানানাটো খালে ভাল, শৰীৰৰ পক্ষে ভাল, আপেল এটা খালে ভাল হ'ব, তো সেইটো তুমি এপ্ৰ'চ কৰিবা, সেইটো তুমি একচেপ্ট কৰিবা। তো এটিটিউডৰ ওপৰত ডিপেণ্ড কৰে, ভাল বস্তুৰ প্ৰতি তোমাৰ ভাল এটিটিউড আছে, বেয়া বস্তুবোৰ তুমি এভইড কৰিব বিচাৰিছা, তেনেকুৱা এটিটিউড আছে, সি তোমাৰ হেল্থটো ভালে ৰাখিব শেষ, হয়নে নহয়। ইমানখিনি ছেল্ফ এৱাৰনেছ তুমি নিজে থাকিব লাগিব। এক্সাম্পল, পাৰ্চন এক্স পজিটিভ এটিটিউড টুৱাৰ্ডছ হেল্থি ইটিং লিডছ হাৰ চুজ নিউট্ৰিশ্যনেল ফুডছ এণ্ড এভইড হাৰ্মফুল ডায়েটেৰী হেবিট। তো কোনোবা এজনী এটা পজিটিভ এটিটিউড ৰাখিছে যে মই নিজৰ হেল্থটো ভালকৈ ৰাখিব লাগিব, তেতিয়া তাৰ ডায়েটটো বহুত ভাল ভাল নিউট্ৰিচিয়াছ ফুড থাকিব, ঠিক আছে। কোনো ধৰণৰ হাৰ্মফুল ডায়েট সি ফ'ল' নকৰে, এভইড কৰিব সেইবোৰ। ইমানখিনি ছেল্ফ এৱাৰনেছ থাকিব লাগিব। নেক্সট টপিক হৈছে ইনফ্লুৱেঞ্চ অফ এটিটিউড অন বিহেভিয়াৰ। তো এটিটিউডে তোমাৰ বিহেভিয়াৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলায়, খুবেই ইম্পৰ্টেণ্ট। এটিটিউডৰ ওপৰতে আমাৰ বিহেভিয়াৰটো থাকিব, ৰাইট। ক'ত গ'ল? Our attitude, which are a set of beliefs, feelings and predisposition we hold towards things, have a significant influence on our behavior, the way we act in different situations. তো আমি কেনেকুৱা ধৰণৰ বিলিফ ৰাখোঁ, কেনেকুৱা ধৰণৰ ফিলিংছ ৰাখোঁ, সেইবিলাকে কিবা বস্তুৰ প্ৰতি আমাৰ কেনেকুৱা ধৰণৰ পাৰচেপশ্যন আছে,
ঠিক আছে, কেনেকুৱা ধৰণৰ পইণ্ট অফ ভিউ আছে, সেইবিলাকে আমাৰ কিন্তু বিহেভিয়াৰটোৰ ওপৰত ছিগনিফিকেণ্ট ইনফ্লুৱেঞ্চ আনি দিয়ে। আমি বেলেগ বেলেগ ছিটুৱেশ্যনত কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰোঁ, সেই বিলিফ ফিলিংছ আৰু পাৰ্চেপশ্যনবোৰে আমাক কি কৰে, আমাৰ বিহেভিয়াৰটো ছেট দিয়ে। তো আমাৰ এটিটিউডনো কিহৰ পৰা আহে, আমাৰ কেনেকুৱা ধৰণৰ বিলিফ ছিষ্টেমটো আছে, কেনেকুৱা ধৰণৰ ফিলিংছ আহে, কেনেকুৱা ধৰণৰ পাৰ্চেপশ্যন আছে, কেনেকুৱা ধৰণৰ পইণ্ট অফ ভিউ আছে, সেই আমাৰ এটিটিউডটো ছেট দিয়ে। ফৰ এক্সাম্পল, ইফ ছামৱান এনজয়ছ এক্সাৰচাইজ, পজিটিভ এটিটিউড, দে মাইট বি মোৰ লাইকলি টু গ' ফৰ এ ৰান, বিহেভিয়াৰ। তো কোনোবাই এক্সাৰচাইজ কৰি ভাল পায়, ঠিক আছে, তেওঁ জানে মোৰ হেল্থটো ভালে ৰাখিবৰ কাৰণে, হাউ ইউ থিংক, তুমি ভাবিছা যে মোৰ হেল্থটো ভালে ৰাখিবৰ কাৰণে এক্সাৰচাইজ কৰিব লাগে, ভেৰি গুড। আৰু এক্সাৰচাইজ কৰিলে তোমাৰ কি হ'ব, হেল্থটো ভালে হৈ থাকিব, সেইটো তুমি ভাবি গম পাইছা। এতিয়া তুমি কেনেকুৱা ফিল কৰিছা, এক্সাৰচাইজ কৰোঁতে তুমি মানে অকণ ৰিফ্ৰেছ ফিল কৰি দিছা, তো মুডটো আপলিফমেণ্ট হৈ গৈছে। গতিকে তুমি এক্সাৰচাইজ কৰিলে শৰীৰৰ কাৰণে যে ভাল, সেইটো তুমি গম পাইছা, তাৰ কাৰণে তুমি একশ্যন লৈছা, দৌৰিবৰ কাৰণে গৈছা, আৰু দৌৰি পেলাই তুমি গম পাইছা তুমি বহুত ভাল ফিল কৰিছা। তাৰপিছত সেইটো লাহে লাহে তুমি যিহেতু ভাল ফিল হ'ল, তো তোমাৰ পজিটিভ এটিটিউড এটা আহিলে যে দৌৰিলে বহুত ভাল লাগে দেই। তো দৌৰাৰ প্ৰতি তোমাৰ এটা ভাল পজিটিভ এটিটিউড আহি গ'ল, এক্সাৰচাইজৰ প্ৰতি ভাল পজিটিভ এটিটিউড আহি গ'ল, এতিয়া তুমি সেইটো কণ্টিনিউ কৰি যাবা, আৰু সেই তোমাৰ বিহেভিয়াৰটো চেঞ্জ দিব, এটা ছেপ এটা দিব, যি সদায় দৌৰিবলৈ যোৱা আৰম্ভ কৰি দিবা তুমি। তো তোমাৰ নতুনকৈ হেবিট এটা ডেভেলপ হৈ গ'ল, ঠিক আছে, সেইটো তোমাৰ পাৰ্চনেলিটিও ছেপ দিব। ডিফাৰেঞ্চ বিটুইন এটিটিউড এণ্ড বিহেভিয়াৰ কি কি আছে আমি চাওঁ। এটিটিউড ইজ এন ইণ্টাৰনেল কম্পনেণ্ট অফ আৱাৰ কগনিশ্যন, নলেজ অৰ ইনফৰ্মেশ্যন। বিহেভিয়াৰ কি, বিহেভিয়াৰ ইজ দ্য মেনিফেষ্টেশ্যন অৰ এক্সিবিশ্যন অফ ছাচ এন এটিটিউড। এতিয়া ক'লোৱে, কোনোবাই যদি গম পাইছে, প্ৰথমে এটা কগনিটিভ সি ভাবি চাব লাগিব ন, যে দৌৰাটো বা এক্সাৰচাইজ কৰাটো মোৰ শৰীৰৰ পক্ষে ভাল, সি ভাবিছে, তাৰপিছত সি দৌৰিব গৈছে, দৌৰি পেলাই তাৰ বহুত ভাল ফিল হৈছে, ঠিক আছে, তো তাৰ দৌৰাৰ প্ৰতি বা এক্সাৰচাইজ কৰাৰ প্ৰতি ভাল এটিটিউড আহিলে, আৰু তাৰ ফলত সি সদায় দৌৰিবৰ কাৰণে আৰম্ভ কৰিলে, সেইটো এটা নতুনকৈ হেবিট এটা লৈ আহিলে। তো তোমাৰ বিহেভিয়াৰ চেঞ্জ হ'লনে, নতুনকৈ হেবিট এটা ডেভেলপ হ'লনে, তোমাৰ তাৰ পাৰ্চনেলিটিৰ ওপৰত তাত প্ৰভাৱ পৰিবনে, ৰাইট। আগতে তুমি খুব লেজি পাৰ্চনেলিটি আছিলে, এতিয়া দৌৰি পেলাইতো খুব ফ্ৰেছ ফিল কৰা, খুব এনাৰ্জেটিক ফিল কৰা, তো তোমাৰ পাৰ্চনেলিটি শ্বিফ্ট হৈ যাব। তো বিহেভিয়াৰ সেইটোৱে, ইট ইজ দ্য মেনিফেষ্টেশ্যন অফ ছাচ এন এটিটিউড, সেই এটিটিউডটো তুমি মেনিফেষ্ট কৰি আছা, সেইটো কণ্টিনিউ কৰি গৈ আছা, তো সেইটোৱে তোমাৰ বিহেভিয়াৰটো কি কৰিব, চেঞ্জেছ আনিব। এটিটিউড, এ পাৰ্চনছ এটিটিউড ইজ মেইনলি বেছড অন এক্সপিৰিয়েঞ্চেছ গেইনড বাই হিম ডিউৰিং দ্য কোৰ্চ অফ হিজ লাইফ এণ্ড অবজাৰ্ভেশ্যন। তো মানুহ এজনে তাৰ গোটেই লাইফটোত যিখিনি লাইফৰ পৰা যিটো এক্সপিৰিয়েঞ্চ পালে, তো সেইখিনিৰ ওপৰত এটা এটিটিউডটো গঢ় লৈ উঠিব। এতিয়া মই সেই চকৰিটোত উঠি পেলাই মই বহুত ভয় খালোঁ, ঠিক আছে, তো মোৰ চকৰিটোত উঠিব মন নাযায়, তো নিজৰ লাইফৰ এক্সপিৰিয়েঞ্চৰ পৰা শিকিছোঁ মই, তাৰ প্ৰতি মোৰ চকৰিটোৰ প্ৰতি নিগেটিভ এটিটিউড এটা আহিব, ৰাইট। বিহেভিয়াৰ কি, দ্য বিহেভিয়াৰ অফ এ পাৰ্চন ইজ বেছড অন চিটুৱেশ্যন এণ্ড চাৰ্কামষ্টেঞ্চেছ। তো বিহেভিয়াৰটো কিন্তু চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব, কোনটো চিটুৱেশ্যনত তুমি কেনেকুৱা বিহেভিয়াৰ কৰা, কেনেকুৱা ধৰণৰ চাৰ্কামষ্টেঞ্চেছ, বেলেগ বেলেগ চাৰ্কামষ্টেঞ্চত তুমি কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰা, ৰাইট। ফেক্টৰ্ছ লাইক এনভাইৰনমেণ্ট, এক্সপিৰিয়েঞ্চেছ এণ্ড মৰেল ভেলিউজ মেইনলি ইনফ্লুৱেঞ্চ এটিটিউড। তো এটিটিউডৰ ওপৰত এনভাইৰনমেণ্টৰ প্ৰভাৱ পৰিব, তোমাৰ লাইফৰ এক্সপিৰিয়েঞ্চৰ প্ৰভাৱ পৰিব, ৰাইট। তোমাক এটা যদি পজিটিভ এনভাইৰনমেণ্টত ডাঙৰ দীঘল কৰিছে, তোমাৰ অভিয়াছলি পজিটিভ এটিটিউড এটা আহিব, যদি নিগেটিভ এনভাইৰনমেণ্টত ডাঙৰ দীঘল কৰিছে, নিগেটিভ এটিটিউড আহিব। তো মৰেল ভেলুবোৰ কেনেকুৱা, সেইবিলাকে এটিটিউডৰ ওপৰত কৰিব। যদি বেলেগৰ তুমি দুখীয়া সহায় কৰাটো ভাল বুলি ভাবিছা, সেইটো ভাল এটিটিউড, সেইটো মৰেল ভেলু হয়, দুখীয়া ভাল সহায় কৰিব লাগে, ডাঙৰ সন্মান কৰিব লাগে, বহুত ভাল, এইটো তোমাৰ পাৰ্চনেল বিলিফ হয় বা ভেলু হয়, মৰেল ভেলু হয়, সেই তোমাৰ এটিটিউডটো প্ৰভাৱ পেলাব, তাৰ ফলত তুমি তাৰ বিহেভিয়াৰটো তাৰ প্ৰভাৱটো দেখিব পাবা। তো তুমি যদি হৈছে ডাঙৰ সন্মান কৰাটো ভাল, তুমি ডাঙৰ মানুহৰ ভৰি চুই সেৱা কৰিবা, সি তোমাৰ বিহেভিয়াৰটো ভাল কৰিব, তেতিয়া ক'ব ল'ৰাটো বহুত ভাল বিহেভিয়াৰ দেই, তাৰ ব্যৱহাৰ পাতি বহুত ভাল। এটিটিউড, কেৰেক্টাৰ ট্ৰেইটছ, বায়'লজিকেল ফেক্টৰ্ছ লাইক এণ্ডক্ৰাইন এণ্ড নাৰ্ভাছ ৰেছপন্সেছ ইনফ্লুৱেঞ্চেছ আৱাৰ বিহেভিয়াৰ। কিন্তু বিহেভিয়াৰটো আমাৰ স্পণ্টেনিয়াছ হৈ যায়, ঠিক আছে, তো সেইবিলাকৰ পৰা এটিটিউডৰ প্ৰভাৱ পেলায়, কেৰেক্টাৰ তোমাৰ কেনেকুৱা তাৰো প্ৰভাৱ পৰিব, ৰাইট, তোমাৰ নাৰ্ভাছ ৰেছপন্স কেনেকুৱা হয় তাৰ ওপৰত প্ৰভাৱ পৰিব। এটিটিউড, ইট ইজ মোৰ পাৰ্চনেল, প্ৰত্যেক মানুহৰ এটিটিউড বেলেগ বেলেগ, ইণ্ডিভিজুৱেল লেভেলৰ এটিটিউড বেলেগ বেলেগ থাকে। কোনোবা বস্তু মই যদি ভাল পাওঁ, মোৰ ভাল এটিটিউড আছে, তুমি বেয়া পাব পাৰা, তোমাৰ বেয়া এটিটিউড থাকিব পাৰে ছেম বস্তুটোৰ প্ৰতি। বিহেভিয়াৰ, ইট ইজ মোৰ ছ'চিয়েল, তুমি ছ'চাইটিত কেনেকুৱা ধৰণৰ বিহেভ কৰা, কেনেকুৱা ধৰণৰ ছেট অফ প্ৰিন্সিপাল পালন কৰা, সেইটো তোমাৰ বিহেভিয়াৰটো, কিন্তু এইটো পাৰ্চনেল বস্তু নহয়, এইটো ছ'চিয়েল বস্তু। ছ'চাইটিত তুমি কেনেকুৱা ধৰণৰ বিহেভ কৰা, ঘৰত তুমি যেনেকুৱা বিহেভ কৰা, কিন্তু ছ'চাইটিত তুমি কেনেকুৱা ধৰণৰ বিহেভ কৰিবা, সেইটো তোমাৰ কিন্তু মেইন হেৰি হয়, মানে
বিহেভিয়াৰটো ছ'চিয়েল হয় এটিটিউড ৰিফ্লেক্টছ ওৱানছ ইম'শ্যন অপিনিয়নছ এণ্ড থটছ এটিটিউডে কি কৰিব এজনৰ ইম'শ্যন কেনেকুৱা হয় তাৰ অপিনিয়নটো কি আৰু থটটো কেনেকুৱা সেইটো ৰিফ্লেক্ট কৰিব তো ঠিক আছে তো চকুৰিত যে উঠিলে যে মোৰ যে ভয় যে লাগে সেইটো মোৰ ইম'শ্যনটো ৰিফ্লেক্ট কৰিছেনে যে মোৰ ফিয়াৰ এটা হয় তেনেকৈ ধৰণে সেই অপিনিয়ন আৰু থটবোৰ ৰিফ্লেক্ট কৰিব বিহেভিয়াৰ ৰিফ্লেক্টছ ওৱানছ এটিটিউড এজ একশ্যন আৰ দি ৰিফ্লেকশ্যন অফ আৱাৰ থটছ তো বিহেভিয়াৰবিলাকে এজনৰ এটিটিউডটো ৰিফ্লেক্ট কৰিবই একশ্যন হিচাপে তাৰ লগতে তোমাৰ আমাৰ থটবিলাকো ৰিফ্লেক্ট কৰিব এক্সাম্পল টিনেজ হেভ এন এটিটিউড অফ ৰেচপেক্ট টুৱাৰ্ড এল্ডাৰ্ছ এণ্ড প'ৰ পিপল বিহেভিয়াৰ এক্সাম্পল হ'ল দিছ এটিটিউড কেন বি চিন ইন হিজ বিহেভিয়াৰ অফাৰিং চিট টু এল্ডাৰ্ছ ইন বাছ অৰ হেল্পিং দেম ইন ক্ৰছিং দ্য ৰুটছ এতিয়া এটিটিউড মানে কি তোমাৰ এতিয়া ডাঙৰৰ প্ৰতি যে সন্মান কৰা সেইটো হৈছে তোমাৰ এটিটিউড ঠিক আছে আৰু তুমি ভাবা যে ডাঙৰ সন্মান কৰাটো ভাল সেইটো তোমাৰ মৰেল ভেলু হয় আৰু যেতিয়া তুমি সঁচাকৈ ডাঙৰ সন্মান কৰি পেলাই বাছখনত নিজৰ চিটটো এৰি দিবা তেতিয়া তোমাক গম পাম যে তোমাৰ এটিটিউডটো মতে তুমি কাম কৰিছা এনে তুমি এটিটিউডটো ৰাখিছা বোলে ডাঙৰ সন্মান কৰিব লাগে কিন্তু দেখিছা বাছখনত বুঢ়ী মানুহজনী থিয় হৈ আছে তথাপি তুমি নিজৰ চিটটো এৰি দিয়া নাই তোমাৰ এটিটিউডটো ভাল বুলি ক'ম কিন্তু তোমাৰ একশ্যনটো ভাল হোৱা নাই তোমাৰ বিহেভিয়াৰটো ভাল হোৱা নাই তোমাৰ এটিটিউড আৰু বিহেভিয়াৰৰ মাজত বহুত ডিফাৰেঞ্চ ঠিক আছে তেতিয়া তেনেকুৱা হয় তুমি মানুহক দেখাবৰ কাৰণেহে এইটো দেখুওৱা যে তুমি ডাঙৰ সন্মান কৰা তুমি যদি সঁচাকৈ ডাঙৰ মানুহক সন্মান কৰা তেন্তে তুমি সেই বাছখনত বুঢ়ী মানুহজনীক নিজৰ চিটটো এৰি দিব লাগে তো এটিটিউডে বিহেভিয়াৰটোৰ ওপৰত প্ৰভাৱ পেলায় আমি সেইটোকে পঢ়ি আহিছোঁ তো আজিৰ ক্লাছটোত আমি ইমানখিনিয়ে পঢ়িম ঠিক আছে আজি আমি এটিটিউডৰ ওপৰত অকণমান আভাস পালোঁ এতিয়া নেক্সট ক্লাছত আমি এই চেপ্টাৰটো আমি কমপ্লিট কৰিব চাম আজি ভিডিঅ'টো বেছি দীঘলীয়া কৰা নাই ঠিক আছে থেংক ইউ